হেল্ল' ষ্টুডেণ্ট এইখন টিপটিয়েলৰ যোগেদি মই আৰম্ভ কৰিবলৈ ওলাইছোঁ ক্লাছ টেনৰ অতি গুৰুত্বপূৰ্ণ চেপ্তাৰ চেপ্তাৰ নাম্বাৰ ছেভেন যিটো কি আছিল তিৰিকনোমিতি তো তিৰিকণমিতি মানে চেপ্তাৰটো বহুতৰ বাবে কি ইজি হৈ যায় বহুতৰ বাবে কি বহুত টাফ হয় এইটো কি হয় জানা এইটো হোৱাৰ কাৰণটো হ'ল কি বেচিক কনচেপ্ট মানে ট্ৰিকোণমিটিৰ যিমান তোমাৰ কনচেপ্টটো মানে বেচিক কনচেপ্টবোৰ কি মজবুত হ'ব সিমানেই কি চেপ্তাৰটো কি ইজি হৈ যাব আৰু তুমি বেচিক কনচেপ্ট কনচেপ্টটো যদি নাজানা তেতিয়াহ'লে কি মাথো এক্সাৰচাইজৰ অংকবোৰ মুকচ কৰিলে কি নহ'ব মই বহুত ষ্টুডেণ্টচ আহিছোঁ যে ট্ৰিকোনোমিটি চালে কি ভয় পায় আৰু কি যিবিলাক তোমাৰ এক্সাৰচাইজৰ অংক থাকে মানে যেনেকুৱা তোমাৰ এইখন চেপ্টাৰত কি আছে ছেভেন পইণ্ট ওৱান ছেভেন পইণ্ট টু ছেভেন পইণ্ট থ্ৰী এইবিলাক অংক কি মুকস্ত কৰে বহুত আছে মানে টপিকছবোৰ কি ভালদৰে নুবুজি মাথোন কি কৰে মুখস্থ কৰি যায় লাইন বাই লাইন মুখস্থ কৰা এইটো কিন্তু কেতিয়াও নকৰিবা এইটো কৰিলে তোমাৰ কি আপাৰ লেভেলত যেতিয়া যাবা ক্লাছ ইলেভেন বা তোমাৰ টুৱেলভত যাবা তেতিয়া তোমাৰ ত্ৰিগুণতিক ফাংচনবোৰ কি বুজি নাপাবা আৰু লগতে এইটো মেথছত নহয় ফিজিক্সতো তুমি কি বুজি নাপাবা অংকবোৰ ফিজিক্সতো কি ত্ৰিগনৈতিক ব্যৱহাৰ বহুত আছে ঠিক আছে মানে ট্ৰিকনোমেটিক নহ'লে ফিজিক্স কেমেষ্ট্ৰি তাৰপিছত বায়'টো বাদ দিয়া তোমাৰ কি মেথছ এইবিলাক কি সম্ভৱে নহ'ব চাগে ঠিক আছে এনেকুৱা তোমাৰ বহুত তোমাৰ কি ব্যৱহাৰ আছে এইবিলাকৰ তো সেইকাৰণে কি তোমাৰ ট্ৰিকোনমেটিক যিটো চেপ্তাৰ আছে এই চেপ্তাৰটো ভালদৰে বুজিব লাগিব আৰু ভালদৰে বুজাৰ কাৰণে এই ভিডিঅ'টো কি লৈ আহিছোঁ মই ইয়াৰ আগতে কি এটা টিউটৰিয়েল মই দিছোঁ মানে জেনেৰেল মেথছত তাতে মানে থুলমূলকৈ আলোচনা কৰিছিলোঁ তাৰমানে মেথছত বেছি নালাগে কিন্তু এডভান্স মেটছত কি বহুত কিবা কিবি লাগিব সেইকাৰণে চোৱা ইয়াতে মই টপিক্সকেইটা লিখি দিছোঁ ট'টেল তিনিটা টপিক্স পঢ়িম ইয়াতে কিন্তু টাইমটো অলপ বেছি লাগিব আৰু টিউটৰিয়েলটো কি অলপ দীঘলীয়া হ'ব ঠিক আছে মানে এইটো জেট বুজিব লাগিব তোমালোকৰ ইয়াতে মই প্ৰথমতে আলোচনা কৰি কি কৰিম কোণৰ তিৰ্গতীয় অনুপাত এইটো জানিব লাগিব তোমালোকে জানা এইবিলাক মেথছত পঢ়িছা ট'টেল কেইটা অনুপাত আছে ছয়টা অনুপাত আছে ঠিক আছে ত্ৰিকোণিৰ অনুবাদবোৰে একচুৱেলি কি কৰে এটা সমুকনী ত্ৰিভুজৰ বাহুবোৰৰ অনুপাদবোৰক বুজায় ঠিক আছে সেই অনুপাদবোৰে হ'ল কি ত্ৰিকোণমিত্তিক অনুপাত যেনেকৈ তোমাৰ ছাইন আছিল কজ আছিল টেন কট চেক কিবিলাক তোমালোকে জানা এইবিলাক কি ত্ৰিকোণমিত্তিক অনুপাত তাৰপিছত আমি জানিম কি এই ত্ৰিৰ কোটিমিত্তিক অনুপাদবোৰৰ কি চিহ্ন প্ৰথা চিহ্নবটা ছাইন কনভেনশ্যন যিটো আছে তে এই চাইন কনভেনশ্যনটো পঢ়িব লাগিব মানে এইটো বহুত ইম্পৰ্টেণ্ট আৰু এইটোৰ মানে ব্ৰেকেটত কি লিখি দিছোঁ এ এছ টি চি তোমালোকে নিশ্চয় কি এ এছ টি চি শব্দটো শুনা পাইছা বা দেখাও পাইছা কিন্তু মনত পৰা নাই না হয় না কথাটো তোমালোকে বহুতেই দেখিছা এ এছ টি চিটো এছ টি চি ক'ত লিখা থাকে আমাৰ অসমত যিবোৰ বাট চলে বাছ গাড়ী সেই বাছ গাড়ীবোৰৰ সন্মুখত চাবা কি লিখা আছে এ এছ টি চি আছাম ষ্টেট ট্ৰান্সপ'ৰ্ট কৰ্পৰেশ্যন ঠিক আছে সেই এ এছ টি চি কি ইয়াতে কি ব্যৱহাৰ কৰিম এইটো ব্যৱহাৰ কৰি কি আমাৰ চিহ্ন প্ৰথাটো একদম ক্লিয়াৰ কৰি দিম চিহ্ন প্ৰথাৰ ওপৰত যিমানবোৰ কুচিম নাহক কিয় তোমালোকে পাৰিবা তাৰপিছত কি থাকিব সংলগ্ন কণ আৰু সিহঁতৰ তিনি কিলোমিটাৰ অনুপাত এইবিলাক মাথো এইকেইটা লিখি ৰাখিছোঁ তোমালোকৰ কিতাপত আছে তাৰপিছতো কি আমি ইয়াতকৈ ডাঙৰ কণ থাকিলে তিনিশ ষাঠি ডিগ্ৰী আছে তাৰপিছত তোমাৰ কি চাৰিশ পঞ্চাছ ডিগ্ৰী তাৰপিছত পাঁচশ চল্লিছ ডিগ্ৰী এনেকুৱা আছে তাৰপিছত তোমাৰ কি ছয়শ ত্ৰিছ ডিগ্ৰী এইবিলাক আছে এইবিলাকক কি ইয়াতে বুজিম সেইবিলাক কেনেকৈ তোমাৰ উলিয়াই এইবিলাক মুখস্থ কৰিব নালাগে এইবিলাক কি মুখস্থ কৰিব নালাগে কিছুমানে মুখস্থ কৰে যে তোমাৰ ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ থিটাইকেলটো কচ তিতে চাইন নাইণ্টি ডিগ্ৰী প্লাছ থিটাকেলটো মাইনাছ কচ তিতে এইবিলাক কি মুখস্থ কৰিলে কিন্তু এইবিলাক কি মুখস্থ কৰিব নালাগে এইবিলাক বাটন কি আমাৰ বুজিব লাগিব ঠিক আছে তো এই তিনিটা টপিক্স কি এইখন টিপটেলত আলোচনা কৰিম অলপ ধৈৰ্য্য ৰাখিবা ধৈৰ্য্য ৰাখিবা ধৈৰ্য্য ৰাখি যদি ভিডিঅ'টো চোৱা তেতিয়াহ'লে চাবা তোমাৰ কনচেপ্টটো কি ক্লিয়াৰ হৈছে এটা কথা আছে ধৈৰ্যৰ ফল মিঠা ধৈৰ্যৰ ফল কি মিঠা অলপ ধৈৰ্য কৰিব লাগিব মন তাৰমানে মনটো স্থিৰ কৰিব লাগিব আৰু ব্ৰেইনটো ইউজ কৰিব লাগিব তেতিয়াহে তুমি নেকি অংকত পাকত হ'ব পাৰিবা ঠিক আছে তো ষ্টাৰ্ট কৰি দিওঁ বেছি লেকচাৰ নামাৰি তো ইয়াতে প্ৰথমতে কি আমি কোণৰ তিৰিকোণমেতিক অনুপাতটো কোণৰ তিৰিকোণমেটিক অনুপাত মেথছত অলৰেডি আলোচনা কৰা হৈছে যে তোমাৰ এনেকুৱা যদি এটা সমকণিত ত্ৰিভুজ হয় তথাপিও ইয়াতে আলোচনা কৰিম এটা সমকনিত ত্ৰিভুজ লৈছোঁ ত' ত্ৰিভুজৰ কেইটা বাহু থাকে তিনিটা বাঁহ থাকে আৰু কি কোনো কি থাকে তিনিটা কোন থাকে সূক্ষ্ম কোণ থাকে বৃহৎ কোন থাকে তাৰপিছত কি সমকণ থাকে তো হোমকণি ত্ৰিভুজ যিহেতু কৈছোঁ ইয়াৰ কি থাকিব এটা কোন কি নাইণ্টি ডিগ্ৰী তো নাইণ্টি ডিগ্ৰী যিটো সমুখৰ বাহু থাকে তাক কি বুলি কয় তোমালোকে জানা কি কৰ্ণ বা তোমাৰ কি অতিভুজ ইংলিছত কি কয় হাইপ'টিনিউছ অতিভুজ হাইপ'টিনিউছ ঠিক আছে আৰু তোমাৰ আমি এই তিৰিকোণবৃত্তৰ যিটো কোন ল'ম ঠিক আছে যে এই কোণটো ল'লোঁ ধৰা এইটো কণটো কি থিতা বুলি ল'লোঁ তো এইকণ যদি আমি তিৰিকোণিত অনুবাতত লওঁ তেতিয়াহ'লে এই কোণৰ যিটো সন্মুখৰ বাহু থাকিব সেইটো কি হৈ যাব লম্ব সেইটো কি হ'ব তোমাৰ লম্ব আৰু লগত যিটো থাকিব সেইটো কি তোমাৰ ভূমি এইবিলাক তোমালোকে জানা বা তুমি যদি এই কণটো নলয় এই কোণটো লোৱা ধৰা এইকোণটো কি ধৰিলোঁ আমি ফাই ধৰিলোঁ তেতিয়া কি হ'ব জানা এইকণ সাপেক্ষে এইকণৰ যিটো সন্মুখৰ বাঁহ থাকিব সেইটো কি এইকণ সাপেক্ষে এইটো কি হ'ব তোমাৰ লম্ব এইকণ সাপেক্ষে কিন্তু ঠিক আছে আৰু লগত যিটো থাকিব সেইটো কি বমি বুজি পালা নাই কি ক'লোঁ যে তোমাৰ আমাৰ সমুকণে ত্ৰভুজত কি দুটা হুকমুকণ থাকে সেই হুকমুকণ দুটা যিকোনো এটা যদি লোৱা এইটো ল'লে কি হ'ব তোমাৰ এইটোৰ যিটো সন্মুখৰ বাঁহ থাকিব সেইটো কি লম্ব আৰু যিটো কি লগত থাকিব সেইটো কি ভূমি আৰু তোমাৰ এইটো কণ যদি লোৱা এইটো কণৰ সন্মুখৰ বাহুটো কি হ'ব লম্ব আৰু লগত থকাটো কি হ'ব ভূমি ঠিক আছে এইটো কনচেপ্ট ক্লিয়াৰ আৰু তোমাৰ যিটো সন্মুখ থাকিব তাৰ যিটো সন্মুখৰ বাঁহ থাকিব সেইটো কি কৰ্ণ বা অতি বুজ বা ইংলিছত কি কয় হাইব্ৰিডনেছ ঠিক আছে বা ইংলিছত ভূমি কি কয় বেজ বুলি কয় আৰু লম্ব কি পাৰপেণ্ডিকুলাৰ বুলি কয় ঠিক আছে তো এইবিলাক কি তোমালোকে জানা ত' ইয়াতে ছয়টা যে অনুবাদ আছে ট্ৰিকমেট্ৰিক অনুবাদ এই ছয়টা অনুবাদৰ কাৰণে কি আমি এটা সৰু ট্ৰিক জানিম সৰু ট্ৰিক তো ট্ৰিকটো তোমালোকৰ মনত ৰাখিব লাগিব ঠিক আছে ত' তোমালোকে জানাই যে কেইটা অনুবাদ আছিল ছয়টা মই ইয়াতে লিখি দিওঁ ছয়টা কি কি আছিল ৰ'বাচোন এইখিনি মই মুচি দিলোঁ এই গোটেইখিনি মুছি দিলেও ট'টেল কেইটা অনুপাত আছিল ছয়টা তো এক নাম্বাৰটো কি আছিল চাইন ঠিক আছে দুই নম্বৰটো কি আছিল ধৰা কজ এইবিলাকৰ ফুল ফৰ্মটো তোমালোকে জানা চাইন এছ আই এন ই চাইন ফুল ফৰ্মটো চাইন এইটো হ'ব কজাইন চি অ' এছ আই এন এ কজাইন তাৰপিছতো কি ধৰা টেন এইটো কি টেনজেন বুলি কয় নাম্বাৰ ফ'ৰ ধৰা কট কটেন ঠিক আছে ফাইভ এইট কি ধরাক এইটা কি সেকেন্ড ঠিক আছে এন্ড টি হব ঠিক আছে সিক্স নম্বর কি কেকেন্ড কেকেন্ড এই কেটা কী আছে আমার তিরকনমিত অনুবাদ তে এই অনুবাদব কি করি আমি ত্রিভুজর বাহুর লগত মিলাম ত্রিভুজর বাহুর লগত মিলাম ধরা ধৰা এইটো এটা কি তিভুজ কি সমকণে ত্ৰিভুজ অলপ ভালদৰে বুজিবা নুবুজিলে কমেণ্টত জনাই দিবা ধৰা তিভুজ থাকিলোঁ ধৰা এ বি চি ধৰিলোঁ বি কোণটো কি সমকণ তো অলপ আগতে ক'লোঁ এ কণটো সমকণ থাকিলে এইটো কি হ'ব কৰ্ণ ইয়াতে এ চিটো কি হ'ব তোমাৰ এ চিটো কৰ্ণ ঠিক আছে সেইটো কি কৰ্ণ এতিয়া তোমাৰ এ কোণ যিটো আছে এ কোণ সাপেক্ষে এ কোণ সাপেক্ষে কি হ'ব তোমাৰ এইটো কি লম্ব হৈ যাব আৰু তোমাৰ এইটো কি হ'ব তোমাৰ ভূমি হৈ যাব ঠিক আছে এইটো কি ভূমি তো এতিয়া চাইন যিটো আছে চাইনে আমি এ কোণ যদি লওঁ চাইন এ একেলটো কি হ'ব তোমাৰ চাইন এ ছাইন এটো কি হয় লম্ব বাই কৰ্ণ ত' লম্ব বাই কৰ্ণ ছাইনটো কি হ'ব তোমাৰ লম্ব বাই কৰ্ণ লম্ব বাই কৰ্ণ ঠিক আছে তো ইয়াতে লম্ব কি আছে এ কোন সাপেক্ষে লম্বটো কি আছে বি চি বি চি ডিভাইড বাই কৰ্ণটো কি হ'ব তোমাৰ এ চি বুজি পাই আছে ন কথাটো যে চাইনে কি আছিল লম্ব বাই কৰ্ণ ত' চাইনৰ যিটো বিপৰীতটো আছে বিপৰীত অনুবাদ সেইটো তোমাৰ কি কচেক চাইনৰ বিপৰীতটো কি কছেক চাইনৰ বিপৰীতটো কি কচেক ইয়াতে কি কচেক ছয় নম্বৰত আছে ছয় নম্বৰত যদি ইয়াতে এ দিয়ে এ দিলে কি হ'ব তোমাৰ এইটো যদি লম্ব বাই কৰ্ণ হৈছে এইটো কি হ'ব তোমাৰ কৰ্ণ বাই লম্ব কৰ্ণ বাই লম্ব জাষ্ট এতিয়া কি উল্টাই দিয়া যে এ চি আপন বিচে ঠিক আছে এ চি আপন বিচে তাৰপিছত কি হ'ব কচ কষ্ট কি জানা ভূমি বাই কৰ্ণ কষ্ট কি ভূমি বাই কৰ্ণ ত' কচ এ দিয়া কচ এ ত' কচ এ দিলে এইখন সাপেক্ষ ভূমিটো কি হ'ব এ বি মানে ভূমি এইটো লিখি লোৱা ভূমি বাই কৰ্ণ কচটো কি হ'ব তোমাৰ ভূমি বাই কৰ্ণ ভূমিটো কি এ বি কৰ্ণটো কি এ চি ঠিক আছে তো কচৰ বিপৰীতটো কি চেক কচৰ বিপৰীতটো কি চেক তোমালোকে মেথছত পাইছা এক উল্টাই দিয়া উল্টাই দিলে কি হ'ব কৰ্ণ ডিভাইড বাই ভূমি তেতিয়া তোমাৰ এইটো কি হ'ব এ চি আপন এ বি বুজি পালা ন কথাটো মানে কি কচৰ যিটো কি বিপৰীত সেইটো কি তোমাৰ গুণাত্মক একচুৱেলি চেক ত' কচ যদি কি হয় ভূমি বাই কৰ্ণ চেকটো কি হ'ব কৰ্ণ বাই ভূমি তাৰপিছত এইবিলাকৰ একদম শ্বৰ্টকাট ফৰ্মুলা আছে সেইটোও পঢ়িম কিৰিক পঢ়িম তো ইয়াতে তাৰপিছত টেন এ টেন হ'ব লেন এইটো ক'ল চাইন কচ ঠিক আছে লম্ব বাই ভূমি তোমাৰ টেনটো কি হয় লম্ব বাই ভূমি ইয়াতে লিখোঁ লম্ব বাই ভূমি লম্ববাই ভূমি এই কোন সাপেক্ষে এই কোন সাপেক্ষ লম্ব কোনটা বিশেষ ভূমিটা কি হব তোমার এ বি এতে কটর ঠাই নহল তো কটটা মই একদম তলত লিখি দিয়ে আস ঠিক আছে এটা ফোর ফাইভ ধরা সিক্স কট এ কটু এক্সুয়ালি কি টেন গুণাত্মক ভূমি টেনটু কি এসি লম্ববায়ু ভূমি কি হব তোমার ভূমি বাই লম্ব এটা তোমার কি হব এসি আপন বেছি বুজি পালা ন কথাটো চোৱা ইয়াতে ছাইনটো কি আছিল লম্ব বাই কৰ্ণ কষ্ট কি ভূমি বাই কৰ্ণ টেনটো কি পালা লম্বাই ভূমি ছাইনৰ বিপৰীত কোনটো ক চেক এইটো যদি লম্ব বাই কৰ্ণ হয় এইটো কি লৰ্ণবাই লম্ব কচ কি ভূমি বাই কৰ্ণ আৰু কচৰ বিপৰীত কি চেক চেক কি হ'ব তোমাৰ কৰ্ণ বাই ভূমি টেন কি লম্বাই ভূমি আৰু কট কি হ'ব ভূমি বাই লম্ব বুজি পালা এইখিনি তো এইটোৰ কাৰণে এটা কি সৰু ট্ৰিক ব্যৱহাৰ কৰিম আমি সেইটো তোমালোকে লিখি ল'ব পাৰা যে এইটো কি লিখিম যে চাহ ল কফ মনত ৰখাৰ কাৰণে ভোক লবো অলপ কেনেকৈ শুনা যায় যে চালকক ভোকতে ল'ব চালকক ভোকতে ল'ব চালকক ভোকতে ল'ব মনত ৰাখিবা চাহ চাহফৰ চাইন কি চাইন কি আছে লম্ব বাই কফৰ কৰ্ণ লম্বভাই কৰ্ণ ঠিক আছে ধৰ কফৰ ধৰা কজ কফৰ কজ কচটো কি ভূ ভু ফৰ ভূমি ক ফৰ কৰ্ণ ভূমি বাই কৰ্ণ চব ভূমি বাই কৰ্ণ তাৰপিছত কি টে টেক মানে কি টেন এইটো কি টেন টেনটো কি আছে ল ভু মানে কি লম্বভাই ভূমি এনেকৈ তোমাৰ কি মনত ৰাখিব পাৰা একদম ইজি টুৰিক বহুতে এইবিলাক পাহৰি যায় এইটো মনত ৰাখিলে কি জীৱনতো পাহৰি নাযাবা চালকক ভুকুতে ল'ব চা ল কাহ ফৰ চাইন ল ফৰ লম্ব ক ফৰ কৰ্ণ তাৰপিছততো কৰ কি কচ ক ক ফৰ কচ ভূ ফৰ ভূমি ক ফৰ কৰ্ণ ভূমি বাই কৰ্ণ টে টে ফৰ টে টেন তাৰপিছত কি ল ফৰ লম্ব ভূমি ফৰ ভূমি ঠিক আছে তো বুজি পালানে এইখিনি এইখিনি তোমাৰ মনত ৰাখিব লাগিব লাগিব তো তাৰপিছত যদি আমি এইটো মচি দি এতিয়া যদি আমি সেই চিকোনটো লওঁ মানে দুটা শু হুকমগুণ আছে কি আছে দুটা হুকমগুণ আছে কেইটা হুকমগুণ আছে দুটা এতিয়া যদি আমি এক নম্বৰটো ধৰা তোমাৰ এই কণটো নলয় আমি কি ল'ম এই কণ্টো ল'ম কোন কণ্টো চিকোণটো ল'ম চিকোণ সাপেক্ষে এই চিকোণ সাপেক্ষে উমুকৰ বাহৰটো যিটো থাকিব সেইটো কি লম্ব আৰু লগত যিটো থাকিব সেইটো কি ভূমি ঠিক আছে লগত যিটো থাকিব সেইটো কি ভূমি আৰু নাইণ্টি ডিগ্ৰী সোমত যিটো থাকিব এইটো কি কৰ্ণ ঠিক আছে এতিয়া তোমাৰ প্ৰথমতে চাইন চাইন কি ল'ম আমি চি চাইন কি ল'ম চি তো চাইনটো চোৱা ইয়াতে চাইন কি আছিল লম্ব বাই কৰ্ণ লম্বাই কৰ্ণ এইখন নিপেক্ষ লম্বকুণ্ড হ'ব এ বি এ বি কৰ্ণকুণ্ট এইটো এ চি কৰ্ণটো কি এ চি বুজি পালনা কথাটো মানে এইবিলাক কি কণ্ঠস্থ থাকিব লাগিব চাইল লম্বো বাই কৰ্ণ কচ ভূমি বাই কৰ্ণ টেন লম্বাই ভূমি এনেকৈ তোমাৰ মুখোচটো থাকিব লাগিব মুখোচটো পাহৰি গ'লে এইটো পাহৰাটো একদম স্বাভাৱিক কথা নহয় স্বাভাৱিকতা মানে স্বাভাৱিক কথা পাহৰি পাহৰাটো স্বাভাৱিক কথা স্বাভাৱিকতো নহয় নহয় স্বাভাৱিক কথা মানে যেতিয়া যেতিয়া কি তুমি পাহৰি যাব পাৰা তেতিয়া এইটো কি মনত ৰাখিবা ঠিক আছে তো এইটো হ'ল ছাইন তো চাইনৰ কলমটো বেয়াই হ'ল নেকি চাইনৰ বিপৰীতটো কি চাইনৰ বিপৰীতটো কি কজ না কচেক কচেক চি এইটো কি হ'ব তোমাৰ চাইনৰ বিপৰীত চাইনটো কি আছিল লম্ব বাই কৰ্ণ এইটো কি হ'ব কৰ্ণ বাই লম্ব কৰ্ণ মানে কি আছে এতিয়া এ চি ডিভাইড বাই লম্ব কি আছে তোমাৰ এ বি বুজি পালা ন কথাটো তাৰপিছত কি তিনি নম্বৰটো ধৰা কজ কচ চি তো কচ ক ভূ ক ভূমি বাই কৰ্ণ একো নাপাব ভূমি কি হ'ব তোমাৰ বি চি বাহু বি চি তারপর কি কর্ণ কর্ণ মানে কি আছে এসি পাশ হয়ে গেল তারপর কজর বিপরীত কি সেক তো সেক কি হবো সিকন তো এইটো কি হব তোমার কজর কি গুণাত্মক বিপরীত বা তুমি কি উল্টাই দিয়া এসি আপন বিসি মানে কচ কি হল তোমার ভূ ক ভূমি বাই কর্ণ তো শেকটা হব কর্ণ বাই ভূমি পিছটো কি হইব টেন টেন সি টেনটো কি লম্ব বাই ভূমি এই এই কণ লম্ব লম্বকুণ্ঠ হব এ বি এ বি আৰু ভূমিটো কি হ'ল তোমাৰ বি চি ঠিক আছে এইটো তোমাৰ ছয় নম্বৰটো কি কট চি মানে ট্ৰেইনৰ বিবৃতিটো গুণাত্মক বিবৃতিটো কি কট উল্টাই দিয়া বি চি ডিভাইড বাই কি এ বি বুজি পাওঁ নো একদম ই যি মনত ৰখাটো বাথোন চালকক ভু ক তে ল'ব চালকক ভু ক তে ল'ব চালকক ভু ক তে ল'ব ঠিক আছে বেছি নক'বা আকৌ ঘৰৰ মানুহৰ বাবেও কি বেলেঞ্চ শ্বৰ্ট হৈ গৈছে এই কি কৈ আছে তো গতিকে অলপ মেইনটেইন কৰিবা মানে বেছি নক'বা যে চাহক ভোক তেল ঠিক আছে তো এইটো মানে ট্ৰিট ব্যৱহাৰ কৰিকে আমি ত্ৰিট নেটিক অনুবাদবোৰ মনত ৰাখিব পাৰোঁ বুজি পালা তাৰপিছত তোমালোকে যদি মানে সেইটো ট্ৰিক যে কণবোৰ মনত ৰখাৰ ট্ৰিটটো সেইটো তোমালোকে এই তিৰিকিটিৰ যিটো জেনেৰেল মেটছৰ মই ভিডিঅ' দিছোঁ তাৰ প্ৰথম ভিডিঅ'টো চাবা সেইটো অলপ পুৰণা ভিডিঅ' কিন্তু কি সকলো বুজা যায় ঠিক আছে সেইটো চালা তোমালোকে পাই যাবা যিটো কি ধৰা কিমান ছাইন জিৰ' ডিগ্ৰী ওৱান নাইনটি ডিগ্ৰী জিৰ' এইবিলাক যে আছেনে চৰি ছাইন জিৰ' ডিগ্ৰী জিৰ' নাইণ্টি ডিগ্ৰী কি ওৱান এইটো মনত ৰখাৰ যিটো উপায় মই তাতে কি ব্যাখ্যা কৰিছোঁ ঠিক আছে সেইটোও ব্যাখ্যা কৰিছোঁ তথাপি কি ইয়াতে কৰিব লাগিব কাৰণ তোমালোকে কি সেইবিলাক নাচাবও পাৰা ঠিক আছে তো এইটো ক'ল তোমাৰ কি তিকোলমিত অনুবাদবোৰ ট'টেল কেইটা অনুবাদ আছে ছয়টা অনুবাদ আছে আৰু ছয়টা অনুবাদ আমি কেনেকৈ মনত ৰাখিব পাৰি চালকক ভোকতে ল'ব এইবিলাক ত্ৰিভুজৰ যে বাহুবিলাক আছে বাহুবিলাকৰ অনুবাদ আমি এনেকৈ মনত ৰাখিব পাৰি ঠিক আছে তাৰপিছত আহিব কি আমাৰ চিহ্ন প্ৰথা ত' চোৱা এতিয়াতে চাম কি আমি চিহ্ন প্ৰথা চাইন কনভেনশ্যন তিৰ্গিলোমিত কি ছাইন কনভেচন বা টীৰ্কচিহ্ন প্ৰথা ত' তোমালোকে জানা এক্সৰ যিটো সমতল আছে মানে কাৰ্টিজঅ' সমতল তো কাৰ্টিজঅ' সমতলত দুডাল সৰল দেখে যেতিয়া কাটা কাটি কৰে কাটা কাটি যেতিয়া কেইটা সমতলত ভাগ কৰে কেইটা চকত ভাগ কৰে এইবিলাক কি চক বা কোৱাৰ্ডেন বুলি কোৱা হয় এইটো কি প্ৰথম চক বুলি কোৱা হয় ফাৰ্ষ্ট কোৱাৰ্ডেণ্ট এইটো কি ছেকেণ্ড এইটো কি তোমাৰ থাৰ্ড চক এইটো কি ফ'ৰ্থ চক এইবিলাক তোমালোকে কি ক্লাছ এইটৰ পৰাই পঢ়ি আহিছা ঠিক আছে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ঠিক আছে এইবিলাক আছে তো এইবিলাকত চিহ্ন প্ৰথা আমি কি একদম ইজি মানে মনত ৰাখিব পাৰি নহ'লে তোমাৰ কিতাপত কিছুমান কি মানে ই কৰি দিয়া আছে ব্খা কৰা আছে সেইবিলাকো ব্যাখ্যা কৰি কি বুজিব পাৰি তো প্ৰথমতে চাওঁ যে আমি কি সহজে কেনেকৈ এইবিলাকে মনত ৰাখিব পাৰোঁ ঠিক আছে সহজে মনত ৰাখিব পাৰোঁ কেনেকৈ তো ইয়াতে কি লিখা আছিল এ এছ টি চি অল্প আগে দিয়ে কি এ এস এ এস টি সি তো ইয়াতে কি কো মই আসাম স্টেট ট্রান্সপোর্ট কর্পোরেশন তো ইাতে এইট নিলিখি মানে এই নিলিখি আমি কি লিখিম এ ফোর এ ফোর এ ফর অল তারপিছি কি এস ফোর কি সাইন টি ফোর কি টেন সি ফোর কি কট একটা তো এই কেটাতো লিখিল একচুয়ালি কী এতে মাথন কি প্লাস দিয়া প্লাস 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 মানে কি এ ফর অল ফর সাইন প্লাস কিন্তু সাইন সাইনটা প্লাস থাকিব মাথন তিনটা লই হয়েছে এতে এটা দুটা তিনটা কিন্তু অনুবাদ কেটে একচুয়ালি ছয়টা তো ছয়টা থাকিলে ইয়াতে সাইন যদি পজিটিভ হয় তেতে হলে তার যে গুণাত্মক বিবৃতি থাকিব সেটা কি পজিটিভ হ'ব মানে যেনেকৈ তোমাৰ ওৱান বাই টু যদি কি হয় পজিটিভ হয় তেতিয়া ইয়াৰ গুণাত্মক বিৰোধ কি টুও কি হ'ব পজিটিভ হ'ব যদি ওৱান বাই টু নিগেটিভ হয় তেতিয়া ইয়াৰ গুণাত্মক বিৰোধীটো কি হ'ব নিগেটিভ হ'ব তো চাইন যিটো আছে চাইন যদি পজিটিভ হয় চাইনৰ বিবৃতিটো কি কচেক এই কচেকো কি হ'ব তোমাৰ পজিটিভ হ'ব বুজি পালা কথাটো এই টেন যদি পজিটিভ হয় তাৰ ক'তো কি থাকিব পজিটিভ থাকিব অ' চৰি চৰি ইয়াতে মোৰ চৰি হৈছে অলপ এইটো কট নহয় এইটো কি হ'ব কজ এইটো কট নহ'ব এইটো কি কজ কচ কচটো কি যদি পজিটিভ হয় কচৰ বিভৰিটো কি আছে চেক চেকো কি হ'ব তোমাৰ পজিটিভ হ'ব বুজি পালা কথাটো এতিয়া প্ৰথমটো ৱাল প্লাছটো প্ৰথম জগত বহাই দিয়া ৱাল প্লাছ লাহে লাহে বুজিবা ৱাল প্লাছ তাৰপিছত ছাইনটো দ্বিতীয় চকত বহাই দিয়া ছাইন আৰু লগত কি আছে ক এই দুইটা কি আছে তোমাৰ দ্বিতীয় জগত কি প্লাছ তৃতীয় যুগত টেন আৰু কোৱাট বহাই দিয়া টেন আৰু কি কোৱাট এই দুটা কি হ'ব তোমাৰ প্লাছ আৰু চতুৰ্থ যোগত যিটো বাকী থাকিল এই ওৱান টু থ্ৰী ফ'ৰ চাৰি নম্বৰ যুগত কি কোৱাচ আৰু কোৱাচ আৰু কি চেক প্লাছ আৰু বাকী সকলো কি মাইনাছ এইটোতো বুজিলা যে প্ৰথম যোগত কি অল প্লাছ অল মানে কেইটা বুজাব ইয়াতে ছয়টা ছয়টা তিনিখন আছে গোটেইকেইটাকে যদি প্ৰথম চকত পৰে তেতিয়াহ'লে তোমাৰ কি হ'ব গোটেইকেইটা প্লাছ হ'ব ছেকেণ্ড চকত পৰিলে চাইন আৰু ক চেকটো প্লাছ হ'ব গোটেইকেইটা কি মাইনাছ হ'ব বাকী কেইটা থাকে চাৰিটা থাকে দুটা প্লাছ হ'লে আৰু বাকী চাৰিটা কি হ'ব মাইনাছ হ'ব তৃতীয় যোগত টেন আৰু কোৱাটো কি প্লাছ হ'ব আৰু বাকী চাৰিটা কি মাইনাছ ইয়াতে কি কচ আৰু চেকটো কি প্লাছ হ'ব আৰু বাকী চাইডে কি হ'ব মাইনাছ হ'ব এইটো এতিয়া কেনেকৈ পঢ়িব ঠিক আছে কেনেকৈ এইবিলাক পঢ়িব ঠিক আছে ত' চোৱা ত' মনত থাকিব নাই এইটো এইটো কিন্তু ইজি তোমালোকৰ কিতাপত বহুত ডাঙৰকৈ এক্সপ্লেইন কৰা আছে তো মাতচোন মই সেইটো সহজে তুমি কি এছ টিৰ সহায়ত মনত ৰাখিব পাৰা প্ৰথম জগত অলপ প্লাছ দ্বিতীয় জগত ছাইন আৰু কেক প্লাছ তৃতীয় জগত কাট টেন আৰু কট প্লাছ চতুৰ্থগত কছ আৰু চেক প্লাছ আৰু বাকীবোৰ ইয়াতে বহিলে কি মাইনাছ ইয়াতে বহি লাগিব টেন আৰু কটৰ বাহিৰে মাইনাছ কছ আৰু চেকৰ বাহিৰে কি মাইনাছ ঠিক আছে এতিয়া পৰিব কেনেকৈ এই পঢ়াৰটো বুজিবলৈ হ'লে কি আমাৰ কি পৰিব লাগিব সংযুগ্ম যিবিলাক কোণ আছে সংলগ্ন কোণ আছে সেই সংলগ্ন কোণবোৰ পঢ়িব লাগিব তথাপিও ইয়াতে অলপ আলোচনা কৰোঁ যে তোমাৰ যদি কোনো এটা কোণ আহিল ধৰা এইটো কি নাইণ্টি ডিগ্ৰী আছে কোনো এটা তিৰিগমিত অনুপাত আহিল যে ফ'ৰ্টি ফাইভ ডিগ্ৰী এতিয়া ফ'ৰ্টি ফাইভ ডিগ্ৰীটো প্লাছ হ'বনে মাইনাছ হ'ব সেইটো কি যদি চাইন হয় চাইন ফ'ৰ্টি ফাইভ ধৰা ছাইন ফ'ৰ্টি ফাইভ বা তোমাৰ কি কচেক ফ'ৰ্টি ফাইভ এনেকৈ দি আছে এইটোৰ কি চিহ্নটো প্লাছ হ'বনে মাইনাছ হ'ব এইটো কোনটো কোৱাৰডেনত পৰিব কোনটো চ'কত পৰিব ইয়াৰ চিহ্নটো কি এক্সোৱেলি এইবিলাক কুৱেশ্বন তোমাৰ কি ধৰিব এইবিলাক কুৱেশ্যন তোমাৰ কি পৰীক্ষাত আহিব এইবিলাক কুৱেশ্যন কি তোমাৰ অনুশীলনীটো কি থাকিব বুজি পালা কথাটো যে এইটো আছে এইটোৰ চিহ্ন কি বা তোমাৰ এনেকৈ দি আছে কচ ওৱান এইট্টি ডিগ্ৰী এইটোৰ চিহ্ন কি কচ ধৰা ওৱান ফাইভ ডিগ্ৰী ওৱান জিৰ' ফাইভ ডিগ্ৰী এইটোৰ চিহ্ন কি ঠিক আছে তেতিয়াহ'লে আমাৰ জানিব লাগিব যে প্ৰথম চকত কিমান ডিগ্ৰী আছে নাইণ্টি ডিগ্ৰীলৈকে আছে প্ৰথম চকত কি এইটো কি আছে নাইণ্টি ডিগ্ৰী মানে এইটো যিটো আছে ভোজ আৰু কটি এই দুটাই যেতিয়া কটা কটি কৰিছে সেইটো কি পাৰফিনি কুলাৰ্লি কটা কটি কৰে সেইবিলাকৰ মাজৰ কোণটো কিমান নাইণ্টি ডিগ্ৰী তেতিয়াহ'লে এই কোণটো নাইণ্টি ডিগ্ৰী এই কোণৰ ভিতৰত এইখিনিৰ ভিতৰত যদি কোনোবা কোণ পৰে যেনেকৈ তোমাৰ ফৰ্টি ফাইভ ফ'ৰ্টি ফাইভ যদি ইয়াতে পৰে তেতিয়াহ'লে কি হ'ব তোমাৰ এই ফৰ্টি ফাইভটো কি প্লাছ হৈ যাব ইয়াৰ চিহ্নটো কি প্লাছ কাৰণ কি ইয়াতে কি আছে এই প্ৰথম চকত যিটো পৰিব সকলোবিলাক কি হ'ব তোমাৰ প্লাছ হৈ যাব সেইকাৰণে তোমাৰ এই যদি নাইণ্টি ডিগ্ৰীত কৈ নাইণ্টি ডিগ্ৰীত কৈ অলপ কম হয় অলপ কম হয় তথাপি কি প্লাছ হৈ যাব মানে ইয়াৰ পৰা ইয়াৰ পৰা ষ্টাৰ্ট কৰি ইয়ালৈকে গোটেইকেইটা কি হ'ব তোমাৰ প্লাছ হৈ যাব যাই তোমাৰ টেন ই দিয়া ঠাইত মানে টেন ধৰা ছেভেণ্টি ডিগ্ৰী টেন ছেভেণ্টি ডিগ্ৰী টেন ছেভেণ্টি ডিগ্ৰী হ'লে ছেভেণ্টি ডিগ্ৰী কি তোমাৰ জিৰ' ডিগ্ৰীৰ পৰা নব্বৈ ডিগ্ৰীৰ মাজত আছে এইখিনিৰ ভিতৰতে আছে ইয়াত জিৰ' ইয়াত কি নাইণ্টি ডিগ্ৰী এই দুটাৰ কি মাজত কি ছেভেণ্টি ধৰা ইয়াত আছে ছেভেণ্টি যদি ইয়াতে হয় এইটো কি প্ৰথম চকত পৰিছে প্ৰথম চকত পৰা মানে কি প্লাছ প্ৰথম চকত পৰা মানে কি প্লাছ এইটো কি হ'ব তোমাৰ প্লাছ হৈ যাব যে প্লাছ টেন ছেভেণ্টি প্লাছটো লিখিব নালাগে এইটো চিহ্নতে কি হ'ব তোমাৰ প্লাছ হ'ব বুজি পালা কথাটো ত' আৰু যদি ধৰা এনেকৈ আছে যে শ্বেখ ছিক্সটি ফাইভ ডিগ্ৰী তেতিয়া তুমি চাবা ছিক্সটি ফাইভ ডিগ্ৰী ক'ত আছে জিৰ' ডিগ্ৰীপৰা ষ্টাৰ্ট কৰি নাইণ্টি ডিগ্ৰী কি ভিতৰত আছে জিৰ' ডিগ্ৰীৰ পৰা ষ্টাৰ্ট কৰি নাইণ্টি ডিগ্ৰী ভিতৰতে কি থাকিব ছিক্সটি ফাইভ ডিগ্ৰী থাকিব হয়তো ইয়াত থাকিব ইয়াত যদি থাকে তেতিয়াহ'লে তোমাৰ কি হ'ব চেকটো কি প্লাছ হ'ব কাৰণ কি প্ৰথম চকত আছে আৰু যেতিয়াই তোমাৰ নাইণ্টি ডিগ্ৰী পাৰ হ'ব যেতিয়াই কি হ'ব তোমাৰ নাইণ্টি ডিগ্ৰী পাৰ হৈ যাব কেনেকৈ পাৰ হ'ব ধৰা এনেকুৱা আছে এটা কোন আছে ধৰা ইয়াৰ পৰা ঘড়ী কাটাৰ বিবৃতি দিশে ঘূৰি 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 ইয়াত আহিলে এটাটো তোমালোকে জানা নিশ্চয় জানা যদি মেথছত পঢ়িছা যে ঘড়ী কাটাৰ বিবৃতি দিশে ঘূৰা কোনবোৰ কি পজিটিভ হয় আৰু ঘড়ী কেইটাৰ দিশত ঘূৰা কোনবোৰ কি নিগেটিভ হ'ব ঘড়ী ঘড়ী কাটাটো কোনফালে ঘূৰে একচুৱেলি কোনফালে ঘূৰে এনেকৈ টিক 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 এনকৈ ঘূৰি থাকে ঠিক আছে এনকৈ এনেকৈ ঘূৰি থাকে ঘড়ী কাটা আৰু কোনটো যদি এনেকৈ ঘূৰে তো পজিটিভ আর যদি ঘড়ি লগতে লোক ঘুরে তো কি নিগেটিভ তো ঘড়ি কাটার বিপরীত কি এই ফালে ঘড়ি তো এই ফালে ঘুরব না কাটাটো ইয়াত আছে ইয়াত আছে এনেকা কি ঘুরি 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 ইয়াত তো এটো কি কৰিছে এই ফালে যদি ঘুরে এটো কি ঘড়ি কাটার বিপরীত দিক আর ঘড়ি কাটার বিপরীত দিকে যদি কোন ঘুরে সেইটা অলওয়েজ কি হবো পজিটিভ হবো কি হবো তোমার পজিটিভ হবো আর যদি ঘড়ি কাটার বিপরীত দিকত ঘুরে কি নিগেটিভ কণ হ'ব কিন্তু তিনি কিলোমিটাৰ ক্ষেত্ৰত কিন্তু পজিটিভ নিগেটিভ মই কোৱা নাই তো তুমি কোণৰ ক্ষেত্ৰত কৈ আছোঁ যে এটা কণ কি তোমাৰ ইয়াৰ পৰা ডিগ্ৰী ইয়াতে আহিছে কৰিকে এটাৰ বিপৰীত দিশে ঘূৰিছে তেতিয়া কি পজিটিভ কণ বুলি ধৰা হয় আৰু যদি এনেকৈ ঘূৰি লয় তেতিয়া কি তাক নিগেটিভ বুলি ধৰা হয় ঠিক আছে এইটো মনত ৰাখিবা তো ধৰি লোৱা যে এটা কি আছিল কণ মানে এটা ৰেখা আছিল সেই ৰেখাটো জিৰ' ডিগ্ৰীৰ পৰা কি হৈছে কণ কৰি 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 ইয়াত আহিছে এট আহিছে এট আহিলে চোৱা এইটো কিমান আছিল নাইণ্টি ডিগ্ৰী ত' নাইণ্টি ডিগ্ৰী কি কৰিছে ক্ৰছ কৰিছে ইয়াৰ পৰা কি নাইণ্টি ডিগ্ৰী ক্ৰছ কৰি দ্বিতীয় চকত পৰিছে ইয়াতে কি ছেকেণ্ড চকত পৰিছে ত' চেকেণ্ড চকত পঢ়াৰ লগে লগে কি হ'ব তোমাৰ ছেকেণ্ড চকত পঢ়াৰ লগে লগে আমাৰ কি ছাইন আৰু কচেক প্লাছ হ'ব আৰু বাকী যিবিলাক আছে গোটেইকেইটা কি হ'ব মাইনাছ হ'ব কেনেকৈ চোৱা যে তোমাৰ দিয়া আছে চাইন নাইণ্টি ওৱান ডিগ্ৰী কিমান দি আছে নাইনটি ওয়ান ডিগ্রি তোমাকে সুদিছি এইটার চিহ্নটো কি তো চিহ্নটা কি হচ্ছে নাইনটি ডিগ্রি ওয়ান ডিগ্রি মানে কি নাইনটি ডিগ্রি ইয়ালেক আছে এয়ালেকের নাইনটি ডিগ্রি অল্প আগুয়া গেছে ওয়ান ধরা ইয়াতে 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 মানে কি এইখিনি এইখিনি যদি হয় ইয়াতে কি দ্বিতীয় জগত পরিছে দ্বিতীয় জগত কি চাইন কি প্লাস চাইন কি আছে প্লাস দ্বিতীয় চিহ্নটো কি হবো তোমার প্লাস ঠিক আছে যদি এটো কচেক থাকিল হয় কোসেক নাইনটি ওয়ান এইটুকু কি তোমার প্লাস হল হয় কিন্তু যদি টেন থাকিল হয় টেন টেন নাইণ্টি ওৱান টেন নাইণ্টি ওৱান থাকিলে চোৱা টেন নাইণ্টি ওৱান আহিলে ইয়াতে ইয়াতে কি আছে টেন কিন্তু ইয়াতে কি থাকে তোমাৰ চাইনাটো কচ একটো প্লাছ টেনটো কি হ'ব তোমাৰ নিগেটিভ টেনটো কি হ'ব নিগেটিভ যেতিয়া তোমাৰ কচটো থাকিব কচ ধৰা নাইণ্টি টু ডিগ্ৰী তেতিয়া তোমাৰ কষ্টটো কি হ'ব তোমাৰ নাইণ্টি ডিগ্ৰী ক্ৰছ হয় প্ৰথম যুগটো এৰি দ্বিতীয় যুগত পৰিছে দ্বিতীয় যুগত কি এই দুটা ৰাজত্ব ঠিক আছে যেনেকৈ তোমাৰ এই এতিয়া যুদ্ধবিলাক চলি আছে গম পায় নে নাপায় ইজৰাইল আৰু কিবা ফিলিষ্টিন ঠিক আছে এৰিয়া আছে যাৰ যাৰ এৰি আছে এৰিয়াৰ বাহিৰত গ'লে কি ভেজাল ঠিক আছে তো এৰিয়াৰ বাহিৰত গ'লে কি হ'ব ভেজাল হ'ব ইয়াতে ছেকেণ্ড যুগত কি ছাইন আৰু কচেকৰ ৰাজত্ব ইয়াতে তোমাৰ টেন আহিলে কি কাটিব কাটিব মানে কি নিগেটিভ আৰু কচটো আহিলে কি হ'ব নিগেটিভ তাৰপিছত কি ক'ত আহিলে কি হ'ব তোমাৰ ইয়াতকৈ নাইনটি ইতকৈ বেছি হ'লে কি নিগেটিভ নাইণ্টি ইতকৈ বেছি হ'লে কি নিগেটিভ বুজি পালা ন কথাটো তাৰপিছত এইটো হ'ল এই চাইন আৰু কচেক আকৌ চোৱা ইয়াৰ পৰা ষ্টাৰ্ট কৰি ইয়াৰ পৰা ষ্টাৰ্ট কৰি নাইণ্টি ডিগ্ৰী ইয়াৰ লৈকে মচিদিয়ে আকৌ লক্ষ্য ধৰা ইয়াৰ পৰা নাইণ্টি ডিগ্ৰী তাৰপিছত কি ইমানলৈকে কি ওৱান এইটি ডিগ্ৰী ওৱান এইট্টি ডিগ্ৰী গোটেইখিনি ওৱান এইট্টি ডিগ্ৰী ওৱান এইটি ডিগ্ৰী পৰা যদি অলপ বেছি লোৱা অলপ বেছি ল'লে কি তোমাৰ থাৰ্ড চকত পৰিব কি থাৰ্ড চকত পৰিব তেনেকৈ তোমাৰ ল'লে চাইন ওৱান এইট্টি ওৱান ডিগ্ৰী মানে ওৱান এইট্টি ওৱান ডিগ্ৰী ইয়াতে কি আছে ওৱান এইটিলৈকে কি আছিল ইয়াতে কি আছিল চাইনৰ ৰাজত্ব আছিল কিন্তু তাৰপিছৰ পৰা অলপ বেছি গ'ল অলপ বেছি গ'ল মানে কি তৃতীয় যুগত পঢ়ি তৃতীয় যুগত কি আছে টেন আৰু কট প্লাছ চাইনৰ চাইজ চিহ্নটো কি হ'ব তোমাৰ এইটো চাইনৰ চিহ্নটো কি হ'ব নিগেটিভ তাৰপিছত কি কচ যদি লোৱা কচ ওৱান এইটী টু ডিগ্রি ললো ওয়ান এইটি ডিগ্রি টু ডি মানে ইয়ারপ্রালে তারপর কি তৃতীয় জগৎ তৃতীয় জগৎ টেন আর কোয়াট প্লাস আর বাকিবিল কি মাইনাস যদি এটা টেন হলে হয় ওয়ান নাইনটি ফাইভ ধর ওয়ান নাইনটি ফাইভ টেন কি আহি ওয়ান এইটী ডিগ্রি পার হয়ে ওয়ান এইটী ডিগ্রি পার হয়ে কি নাইনটি ফাইভত মানে কি দ্বিতীয় চকত পরিছে তৃতীয় জগৎ কি টেন আর কোয়াট প্লাস টেন কি হব প্লাস কটর ক্ষেত্রতে কি কুশো ডিগ্রি এইটা কি হবো তোমার চিহ্নটা কি প্লাস ঠিক আছে মই কিন্তু বেলেগ কিবা কোৱা নাই এইবিলাক জাৰ্জ নাই এইবিলাক চেঞ্জ হ'ব পিছত এইবিলাক কি চেঞ্জ হ'ব মই শিকাম এইবিলাক কি চেঞ্জ হ'ব যে মাথোন কি চিহ্নটো গৈ আছে এইবিলাক চিহ্ন প্লাছ হ'ব নে মাইনাছ হ'ব বুজি পালা কথাটো তোৰ যাৰ যাৰ এটা কি এৰিয়া আছে সেই এৰিয়াৰ বাহিৰত গ'লে কি হ'ব তোমাৰ নিগেটিভ হ'ব আৰু ভিতৰত থাকিলে কি পজিটিভ কচ ছাইন আৰু কচ এক দ্বিতীয় চৰ্গত থাকিলে কি পজিটিভ বাকীবিলাক কি নিগেটিভ এইকণত কি টেন আৰু কটৰ ৰাজত্ব ইয়াৰ যে তোমাৰ কি ছাইন কচ ক শেক ক শ্বেক এইবিলাক কি নিগেটিভ হ'ব ঠিক একেদৰে তোমাৰ ইয়াতে তিনিশ ষাঠি ডিগ্ৰীত তিনিশ ষাঠি ডিগ্ৰীৰ পিছত তিনিশ ষাঠি ডিগ্ৰীতকৈ অলপ যদি চৰি চৰিয়ালৈকে চোৱা মানে ইয়ালৈকে ইয়াৰ পৰা ওৱান এইটি ডিগ্ৰী তাৰ লগত ইয়াৰ পৰা আহিলে কি টু চেভেণ্টি ডিগ্ৰী টু চেভেণ্টি ডিগ্ৰী মানে টু ছেভেণ্টি ওৱান ডিগ্ৰী লাগি চাৰি নাম্বাৰ চকত পৰিব চাৰি নাম্বাৰ চকত পৰিলেকে কছ আৰু চেক প্লাছ বাকীবিলাক কি মাইনাছ যেনে যেনেকুৱা তোমাৰ কছ ধৰা টু চেভেণ্টি ডিগ্ৰী আছে এইটোৰ চিহ্ন কি হ'ব তেতিয়া তোমাৰ এইটো কিমান চকত পৰিছে এয়ালৈকে টু চেভেণ্টি ডিগ্ৰী তাৰপৰা অলপ আগত গ'লে কি হ'ব চাৰি নাম্বাৰত পৰিব চাৰি নাম্বাৰত কি কছ আৰু চেক প্লাছ তেতিয়া এইটো কি হ'ব প্লাছ এইটো যদি কি থাকিলে হয় টু ধৰা এইট্টি ডিগ্ৰী এইটো কচ নহয় ধৰা চাইন টু এইটি ডিগ্ৰী ছাইনটো কি আছে তোমাৰ ছাইনটো এই চাৰি নম্বৰ চ'কত ছাইন আছে নেকি নাই কচ আৰু চেক প্লাছ তেতিয়া এইটো কি হ'ব তোমাৰ মাইনাছ এনেকৈ তোমাৰ কি চিহ্ন প্ৰথা মানে আমি কি চিহ্নবিলাক এনেকৈ মনত ৰাখিব পাৰি আৰু এইবিলাক কি কোচ্চণ আহি থাকে এটা কোন দিয়া থাকিব এই কোণটো কি কোনটো চ'কত পৰিছে আৰু তোমাৰ ইয়াৰ ছাইন কনবেনেশ্যনটো কি চিহ্ন প্ৰথা বা চিহ্নটো কি প্লাছ নে মাইনা চিহ্ন উল্লেখ কৰা এই অনুষ্ঠান প্ৰথমতে এনেকুৱা কোচ্চন আছে ছেভেন পইণ্ট ওৱানত এনেকৈ একো চিন আছে বহুতকেইটা যেনেকৈ তোমাৰ দিয়া আছে তলৰ তিৰিভি অনুবোৰৰ চিন উল্লেখ কৰা চিন উল্লেখ কৰা যেনেকৈ তোমাৰ দিয়া আছে টেন ছেভেন ওৱান ফ'ৰ নহয় এইটো দিয়া আছে এইটোৰ চিহ্ন কি হ'ব টেন ছেভেন ওৱান ফ'ৰ সাতশ চৈধ্য এইটোৰ চিহ্নটো কি হ'ব তেতিয়া আমাৰ চাব লাগিব এইটো কণ্ঠ চকত পৰে তেতিয়াহ'লে অলপ চোৱাচোন কোনটো চকত পৰিব চাৰশ চৈধ্য মানে কি চাৰশ চৈধ্য মানে কেইটা সমূকণ আছে এইটো তোমাৰ কেইটা সমূক আছে এইটো ওলিয়াইব লাগিব ওলোৱাৰ কাৰণে তুমি এটা কাম কৰিব পাৰা মানে কেইটা নাইণ্টি ডিগ্ৰী আছে তো ইয়াৰ পৰা ইয়ালৈকে কি তিনিশ ষাঠি তিনিশ ষাঠি আৰু তিনিশ ষাঠি য'ত ক'লে কি হয় জিৰ' দুই এক চাৰিশ ঠিক আছে চাৰিশ বিছ হয় মানে তিনিশ ষাঠি মানে কি এতিয়া চাৰিটা সমকণ আৰু চাৰিটা সমকণ তিনিশ ষাঠি মানে কি চাৰিটা সমকণ তিনিশ ষাঠি মানে কি চাৰিটা সমকণ ঠিক আছে তো ইয়াতে কি হৈ আছে তিনিশ ষাঠি বেছি হৈ যায় আৰু কি টু হাণ্ড্ৰেড ছেভেণ্টি যোগ কৰাচোন কি হয় চাৰিশ চৈধ্য তেৰ তিনি এক থাকিব তিনি ছয় ছয়শ ত্ৰিছ ছয়শ ত্ৰিছ ইমানলৈকে আহিব মানে কি এটা ছয়শ ত্ৰিছ হ'লে ইয়াতে চাৰিটা সময় তিনিটা সময় চাৰিটা সমকণ থাকিব এটা নাইণ্টি ডিগ্ৰী প্লাছ কিমান বাট থাকে ছেভেন ওৱান ফ'ৰ পৰা ছিক্স থ্ৰী জিৰ' বিয়োগ দিয়া ফ'ৰ তিনি বিয়োগ কৰাচোন এঘাৰৰ পৰা তিনি বিয়োগ কৰিলে কি হয় এইট হয় আৰু ইয়াতে এইট এইটি ফ'ৰ মানে ছেভেন ইন্টু নাইণ্টি প্লাছ এইট্টি ফ'ৰ ডিগ্ৰী মানে কেইটা সময়ণ চাৰিটা সময় এটা দুটা তিনিটা চাৰিটা প্লাছটা ছটা চাৰিটা ইমানলৈকে যাব প্লাছকৈ আছে এইট্টি ফ'ৰ প্লাছ এইট্টি ফ'ৰ মানে কি চতুৰ্থ চকত প্লাছ এটিভাৰ মানে চতুৰ্থ চকত চতুৰ্থ যোগত কি আছিল কছ আৰু চেক প্লাছ তেতিয়া ইয়াৰ চিহ্নটো কি হ'ব মাইনাছ বুজি পালা এনেকৈ ওলাব লাগিব আৰু পিছত যেতিয়া অনুষ্ঠান অংকবোৰ কৰিম তেতিয়া কি এইবিলাক আলোচনা কৰিম তো এইটো ক'ল কি চিহ্ন বটা বুজি পালানে অলপ চলপ বুজি পালা যে তোমাৰ প্ৰথম যোগত কি ৱল প্লাছ যিকোনো নপৰক কিয় প্ৰথম যকত সকলোবিলাক কি প্লাছ দ্বিতীয় যুগত কি ছাইন আৰু কেক প্লাছ তৃতীয় যুগত কি হ'ব তোমাৰ টেন আৰু কট প্লাছ আৰু চতুৰ্থত কি হ'ব তোমাৰ কচেক আৰু চৰি কচ আৰু চেক প্লাছ ঠিক আছে এতিয়া চোৱা আমি এই এ আছ টিটো ব্যৱহাৰ কৰি কি তোমাৰ যিবিলাক সংলগ্ন কৰ আছে সেইবিলাক ল'ম যেনেকৈ তোমাৰ ডে আছে ধৰা প্ৰথমতে অলপ বুজি ল'বা নাইণ্টি ডিগ্ৰী প্লাছ থিটা এইটো প্ৰথমতে কি নাইণ্টি ডিগ্ৰী প্লাছ থিটা এইটো কি হ'ব নাইণ্টি ডিগ্ৰী প্লাছ থিটাটো কি হ'ব ঠিক আছে এইটো ধৰা তোমাৰ দিয়ে আছে প্ৰথমতে চাইন ধৰা এক নম্বাৰটো চাইন নাইণ্টি ডিগ্ৰী প্লাছ থিটে তো প্ৰথমতে তোমাৰ জানিব লাগিব এইটো কোনটো চকত পৰিছে চকটো জানিব লাগিব চকটো চোৱা এনেকৈ আছে এনেকুৱা তো এইটো কি প্ৰথম চক এইটো কি দ্বিতীয় চক প্ৰথম চক এয়াৰ পৰা এয়া লাগে কি নাইণ্টি ডিগ্ৰী নাইণ্টি ডিগ্ৰী চোৱা নাইণ্টি ডিগ্ৰী প্লাছ থিটে নাইণ্টি ডিগ্ৰী কি আছে প্লাছ থিটে থিটা কি এটা নিৰ্দিষ্ট হুকমকণ যদি হুকমকণ হয় নাইণ্টি ডিগ্ৰীত কি হ'ল কি বেছি হ'ল না যদি ইয়াৰ মানে ওৱানো হয় তথাপি কি নাইণ্টিতকৈ বেছি যদি পইণ্ট জিৰ' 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 ওৱান হয় তেতিয়াও কি নাইণ্টিতকৈ বেছি অলপ বেছি হ'ব অলপ বেছি হ'লে কি ইয়াৰ পৰা বাগৰি কি দ্বিতীয় জগত পৰিব ইয়াৰ পৰা বাগৰি কি কৰিব দ্বিতীয় জগত পৰিব দ্বিতীয় জগত কাৰ ৰাজত্ব ছাইন আৰু কচেকৰ ৰাজত্ব ঠিক আছে চাইন আৰু কচেক আৰু বাকীবিলাক কি মাইনাছ ইয়াতে কি ছাইন আছে না চাইন যদি আছে এইটো কি প্লাছেই হ'ব তো প্লাছ কি চাইন ঠিক আছে কিন্তু ছাইনটো নহ'ব মই বুজাবৰ কাৰণে বাথনি কৰিছোঁ ইয়াতে কি চিনুটো কি প্লাছ হ'ব ছাইন দি কি ছাইনটো দিম কিন্তু এই ছাইনটো কি চেঞ্জ হ'ব কিন্তু ছাইনটো চেঞ্জ হৈ কি হ'ব এইটো লিখি দিওঁ ছাইনটো চেঞ্জ হৈ কি কচ হৈ যাব আৰু ইয়াত নাই দিওঁ উঠি যাব উঠি যায় কি থাকিব কচ তিতা এইটো আকৌ ছাইনটো কেনেকৈ চেঞ্জ হ'ল কচ কিয় হ'ল এইটো জানিব লাগিব কচ আৰু ছাইন কিয় চেঞ্জ হয় ছাইন থাকিলে কচ হয় কচ থাকিলে ছাইন হয় টেন থাকিলে কট হয় কট থাকিলে টেন হয় তাৰপিছত কচ থাকিলে চেক হ'ব চেক থাকিলে কি কচ হ'ব এইটো আকৌ কেনেকুৱা হয় এইটো জানিব লাগিব এইটো একদম চিধা কথা এটা তুমি চাবা ইয়াতে কেইটা সমুকোণ আছে ইয়াতে সমলগ্ন কোণবোৰ যে আছে তাত কেইটা সমুকোণ আছে সংখ্যা সমুকোনৰ সংখ্যা সমুকোণৰ সংখ্যা কেইটা সমুকোণ আছে ইয়াতে কেইটা আছে এটা এটা সমুকোণ আছে এটা মানে কি যুগ্ম নাযগ্ম এক মানে যুগ্ম নাযুগ্ম অযুগ্ম যদি অযুগ্ম সমকণ থাকে তেতিয়াহ'লে তোমাৰ কি হ'ব এইবিলাক চেঞ্জ হ'ব ছাইন থাকিলে কচ কচ থাকিলে ছাইন কট থাকিলে টেন টেন থাকিলে কট এনেকুৱা হ'ব লাগিলে ইষ্টামাক দি তোমালোকে লিখিব পৰা যে সমকণৰ সংখ্যা সমকণৰ সংখ্যা অযুগ্ম হ'লে কি অযুগ্ম হ'লে অযুগ্ম হ'লে ত্ৰিকনোমেট্ৰিক অনুবাদবোৰ ত্ৰিকনোমেট্ৰিক ত্ৰিকণমিতি অনুপাতবোৰ অনুপাতবোৰ তলত দিয়া ধৰণে পৰিৱৰ্তন হয় পৰিৱৰ্তন হয় কি ছাইন যদি থাকে এইটো কি হ'ব তোমাৰ কচ হ'ব আৰু যদি কচ থাকে চাইন হ'ব বুজিবা কথাটো ছাইন থাকিলে কচ হ'ব অযুগ্ম সমকণ থাকিলে ঠিক আছে আৰু তোমাৰ কি টেন থাকিলে কথ হ'ব আৰু কৰ্ট থাকিলে টেন হ'ব কচ থাকিলে চেক হ'ব চেক থাকিলে কি কচ হ'ব ইয়াতে অলপ উল্টা উল্টা লাগিব চাগে যে কি ছাইনৰ বিপৰীত কি কচেক চাইনৰ বিপৰীত কি কচেক ইয়াতে মই আকৌ মিষ্টেক কৰিছোঁ কচেক থাকিলে চেক হ'ব কচেক থাকিলে কি চেক হ'ব মানে ছাইনৰ বিৰোধীটো কি কচেক কিন্তু এতিয়া কি ছাইনৰ বিৰোধী কি হৈছে কচ হৈ আছে কিন্তু গুণাত্মক বিৰোধী চাইনৰ গুণাত্মক বিৰোধীটো কি কচেক কিন্তু এই ক্ষেত্ৰত যদি অযুগ্ম সমকণ থাকে তেতিয়া তোমাৰ ছাইনটো কি কচ হ'ব কছেক নহ'ব এইটো বহুতেই মিষ্টেক কৰে সেইকাৰণে কি অংকবোৰো শুদ্ধ কৰিব নোৱাৰে সেইকাৰণে কি ছাইন থাকিলে কি কষ্ট হ'ব আৰু কচেক থাকিলে কি শ্বেক হ'ব চেক থাকিলে কি কচ এক হ'ব কচ থাকিলে কি হ'ব ছাইন হ'ব টেন থাকিলে কি কট হ'ব এতিয়া কেতিয়া হ'ব যেতিয়া তোমাৰ কি কোণৰ সংখ্যাটো এই সং যিটো সংলগ্ন কোণ থাকিব এই কোণৰ যিটো সমকণ থাকিব এই সমকোণৰ সংখ্যাটো যদি অযুগ্ম হয় কি হ'ব অযুগ্ম হয় ঠিক আছে চোৱা ইয়াতে কি আছিল ছাইনটো কি আছিল ছাইন নাইণ্টি ডিগ্ৰী প্লাছ তেতিয়া ইয়াতে কেইটা সমকণ আছে এটা এক কি অযুগ্ম তেতিয়াহ'লে তোমাৰ কি এই অযুগ্ম হওয়ার কারণে সাইনটা চেঞ্জ কি কস হয়ে গেল আর কি ঠিটা। কিন্তু কিছু মানে ভাবি থাকে এটো দ্বিতীয় জগত পৰিছে দ্বিতীয় জগত পরিলে কি সাইন আর কসেক প্লাস আর বর্ত মাইনাস কিন্তু এটা কি কষ্ট কেন মাইনাস হল কিন্তু এটো মিস্টেক নগরবা এটো যেটা আগত থাকিব আগত থাকিব কি আছিল এটা সাইন আছিল সাইনটো কি দ্বিতীয় যুগত কি পজিটিভ তো কি আগত পজিটিভ চিন দি লবা আগতে এইটো চেঞ্জ কৰি নল'বা চেঞ্জ কৰি ল'বা চেঞ্জ কৰি ল'বলৈ কছ হৈ গ'ল এই বাবা ইয়াতে কছ নাই তেতিয়াহ'লে মাইনাছ হ'ব এইটো কেতিয়াও নহ'ব আগতে চাবা আগতে কি আছিল চাইন আছিল চাইনটো কি ডিটো জগত প্লাছ এইটো প্লাছটো দি ল'লোঁ তাৰপিছত চাইন এটা সমকণ আছে এটা সমকণটো চেঞ্জ হৈ কি কছ হৈ গ'ল বুজি পালা ন কথাটো আকৌ যদি ধৰা এনেকৈ আছে টেন নাইণ্টি ডিগ্ৰী প্লাছ তেতিয়া তো নাইণ্টি ডিগ্ৰী কি প্লাছ থিটা প্ৰথম যকটো মই পিছত আহি আছোঁ নাইণ্টি ডিগ্ৰী কি প্লাছ থিটা ত' নাইণ্টি ডিগ্ৰী যেতিয়া প্লাছ থিতা হ'ব এইটো মানে কি ইয়াতে কেইটা সমকণ আছে এটা সমকণ এক যিটো অযুগ্ম তেতিয়া তোমাৰ এইটো কি হ'ব কট হৈ যাব কিন্তু ইয়াতে টেনটো যে আছে টেনটো টেন এইটো কোনটো জগত পৰিছে নব্বৈ ডিগ্ৰী প্লাছ কি আছে তোমাৰ থিটা নাইণ্টি ডিগ্ৰী ইয়ালৈকে আহিব প্লাছ থিটা মানে কি দ্বিতীয় চকত দ্বিতীয় জগত চাইন আৰু কচেক কি আছে প্লাছ আৰু বাকীবিলাক কি মাইনাছ ইয়াতে কি আছে টেন টেনটো কি হ'ব মাইনাছ আৰু এটা সমগন থকাৰ কাৰণে টেনটোত চেঞ্জৰ কি হ'ব কট হৈ যাব আৰু নাইণ্টি ডিগ্ৰী কি উঠি যাব উঠি যায় কি থাকিব ইয়াতে থ্ৰীটা বুজি পালা কথাটো একদমেই তিনি নম্বৰ ধৰা ইয়াতে কি আছে কচ নাইণ্টি ডিগ্ৰী প্লাছ থিটে কি আছে কচ নাইণ্টি ডিগ্ৰী প্লাছ থিটাই আকৌ একেদৰে ভাবিব লাগিব ইয়াতে কি আছে কেই নাম্বাৰ চকত পৰিছে দুই নম্বৰ চকত দুই নম্বৰ ছাইন আৰু কচ এক প্লাছ ইয়াতে কি আছে কচ আছে এইটো কি হ'ব মাইনাছ হ'ব কছটো এতিয়া চেঞ্জ হ'ব কাৰণ কি ইয়াতে নাইণ্টি ডিগ্ৰী কেইটা আছে এটা আছে অযুগ্ম আছে এতিয়া কচটো চেঞ্জ হ'ব ছাইন কি হ'ব থিটা ত' বহুতে এতিয়া কি কৰে প্লাছ কৰি দিয়ে কাৰণটো কি ইয়াতে ছাইনো লাগিছে আগতে যদি চেঞ্জ কৰি দিয়ে চাইনো লাগিছে চাইনটো দ্বিতীয় জগত কি আছে প্লাছ আছে গতিকে এইটো কি প্লাছ হ'ব এইটো কি কেতিয়াও নহ'ব বুজি পালা কথাটো এইটো মনত ৰাখিব লাগিব মূৰত কি সোমাই দিব লাগিব যে এইটো কি আগত আমি কি কি কৰি ল'ম চাইনটো বহাই ল'ম আগতে কি চিহ্নটো বহাই ল'ম চিহ্নটো বহাই তাৰপিছত চেঞ্জ কৰিম চিহ্ন বহাই তাৰপিছত কি চেঞ্জ কৰিম বুজি পালা এইখিনি বুজিব পাৰিলা তাৰপিছত ধৰা আৰু এটা একজাম্পল লওঁ আৰু ভালদৰে ক্লিয়াৰ হৈ যাব ধৰা কি আছে চেক নাইণ্টি ডিগ্ৰী প্লাছ এতিয়া তো এইটো কি কোনটো চকত পৰিছে দ্বিতীয় চক দ্বিতীয় চকত কি আছে তোমাৰ চাইন আৰু কচ এক প্লাছ চেকটো কি মাইনাছ তো যিটো এটা সমুখনৰ আছে চেকটোত চেঞ্জ হৈ কি হ'ব কচ এক কচ এক কচ এক থিটা নাইনটি ডিগ্ৰী আপোনাৰ আপনি উঠি যাব বা তোমাৰ যদি এইটো এনেকৈ থাকে কচেক নাইণ্টি ডিগ্ৰী প্লাছ থিটা কচ এক নাইণ্টি ডিগ্ৰী প্লাছ থিটা এইটো কি কেই নম্বৰ চকত পৰিছে দুই নম্বৰত দুই নম্বৰত কচেক কি আছে প্লাছ গতিকে এইটো কি প্লাছেই হ'ব আৰু কচেকটো কি এটা সমকণ থকাৰ কাৰণে কি চেক হৈ যাব চেক থিটা বুজিব পাৰিলে না একদম ইজি এইটো ক'লে কি নাইণ্টি ডিগ্ৰী প্লাছ থিটাৰ তাৰপিছত এতিয়া নাইণ্টি ডিগ্ৰী যদি মাইনাছ থিটা আহোঁ আমি কি নাইণ্টি ডিগ্ৰী মাইনাছ থিটাৰ এতিয়া কি হ'ব দ্বাৰা এতিয়া আছে নাইণ্টি ডিগ্ৰী মাইনাছ থিটাৰ অনুবাদ নাইণ্টি ডিগ্ৰী মাইনাছ থিটাৰ অনুবাদ তো ইয়াতে নাইণ্টি ডিগ্ৰী মাইনাছ থিটা যিটো আছে চক ক'ত থাকে এইটো কি আমাৰ স্থানাংক সমতল এইটো কি ফাৰ্ষ্ট চক নাইণ্টি ডিগ্ৰী কিমানলৈকে ইয়াৰ পৰা যায় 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 ইয়ালৈকে নাইণ্টি ডিগ্ৰী বুজিব পাৰিলে কথাটো ইয়ালৈকে কি নাইণ্টি ডিগ্ৰী ত' নাইণ্টি ডিগ্ৰীৰ পৰা এইটো থিটটো কি এটা শুকমকণ শুকমকণ মানে কিবা তাৰ কি এটা ভেলু পাম সেই ভেলুটো যদি পোৱা তেতিয়া কি হ'ব নাইণ্টি ডিগ্ৰীৰ পৰা মাইনাছ কৰি দিয়া নাইনটি ডিগ্ৰী ইমানলৈকে আছিল কিছু মাইনাছ কৰি দিলে কি পৰিব প্ৰথম যুগত পৰিব কিবা নে কিবি অলপ মাইনেছ কৰি দিয়া অলপ মাইনেছ কৰি দিলে কি প্ৰথম যুগত পৰিব পৰিব নে নাই ইয়ালৈকে নাইণ্টি ডিগ্ৰী ধৰা ইয়ালৈকে ইয়ালৈকে ধৰা এইকণটো এই ইয়াতলৈকে নাইণ্টি ডিগ্ৰী আছে কিছু মাইনাছ কৰি দিলে মানে কি অলপ চাপি যাব এনেকৈ চাপি গৈ কি হেলি যাব হেলি গ'লে কি প্ৰথম চকত পৰিব প্ৰথম চকত পৰিলে কি অল প্লাছ প্ৰথম চকত কি আছে অল প্লাছ প্ৰথম চকত কি আছে অল প্লাছ যদি অল প্লাছ থাকে তেতিয়া কি হ'ব ইয়াতে প্ৰথম চোৱা ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ থিটা তেতিয়াতো কোন চকত পৰিছে নব্বৈ ডিগ্ৰী পৰা কি একো কি মাইনাছ আছে মাইনাছ থাকিলে কি হ'ব তোমাৰ প্ৰথম চকত পৰিব প্ৰথম চকত পৰি প্লাছ আৰু ইয়াতে কেইটা সমুকণ আছে দুটা সমুকণ আছে চৰি এটা সমকণ আছে এটা সমকণ থাকিলে কি ছাইনটোত চেঞ্জ হয় কি হ'ব কচ হ'ব কচ কি হ'ব তোমাৰ ঠিক বুজি পালা প্ৰথম চকত পঢ়াৰ কাৰণে কি প্লাছ আৰু এটা সমকণ থকাৰ কাৰণে কি কাইনটো চেঞ্জ হয় কি কচ তাৰপিছত ধৰা কি আছে টেন টেন নাইণ্টি ডিগ্ৰী মাইনাছ থিটা তো এইটোৰ কাৰণে কি একে কথা নাইণ্টি ডিগ্ৰী ইমানলৈকে যাব আকৌ মাইনাছ কৰিলে কি প্ৰথম যুগত পৰিব প্ৰথম যুগত পৰিল মানে কি পেলাছ আৰু টেনটো কি আছে এটেক কেইটা সময় ক'ত আছে এটা সময় ক'ত তেতিয়া টেনটোত চেঞ্জ হ'ব কি ক'ৰ্ট বুজিব পাৰিলা তিনি নম্বৰ কাইণ্টি ডিগ্ৰী মাইনাছ থিটা প্ৰথম যুগত পৰিছে তেতিয়া তোমাৰ কি হ'ব চেক তিতা এনেকৈ তুমি কি বাকীবোৰ কৰিব পাৰিবা ঠিক আছে তই এইটো কি আছিল নাইণ্টি ডিগ্ৰী মাইনাছ থিটাৰ অনুপাত তাৰপিছত আমি শিকিম ধৰা ওৱান এইট্টি ডিগ্ৰী মাজত যাওক এতিয়া ওৱান এইট্টি ডিগ্ৰী ধৰা ওৱান এইট্টি ডিগ্ৰী মাইনাছ থিটা ওৱান এইট্টি ডিগ্ৰী মাইনাছ থিটা তো প্ৰথমতে আমি কি ল'ম চাইন ধৰা ওৱান এইট্টি ডিগ্ৰী মাইনাছ থিটা ওৱান এইট্টি ডিগ্ৰী কি বুলিলে কি বুজে একচুৱেলি ত' বহুতে ক'ব ওৱান এইট্টি ডিগ্ৰী লাগি একশ আশী বুজিম আৰু কিবা বে বেলেগ কিবাটো নাই ইয়াতে ত' একচুৱেলি কি ওৱান এইট্টি ডিগ্ৰী বুজিলে আমি কি বুজিম ইয়াতে অংকত টেক্ৰমেটিক দুটা সমকণ কেইটা সমকণ দুটা মানে নাইণ্টি ইন্টু টু নাইণ্টি ইন্টু টু কেইটাত কি হ'ব তোমাৰ ওৱান এইটি ডিগ্ৰী মানে কি নব্বৈ কেইটা আছে কেইটা আছে দুটা আছে নব্বৈ যদি দুটা থাকে আমি ইয়াক এনেকৈও লিখিব পাৰোঁ লিখাৰ দৰকাৰ নাই তথাপি কি লিখিব পাৰেনে নোৱাৰোঁ টেন ইন্টু টু মাইনাছ থ্ৰী ইয়াতে সমকণ কেইটা হৈ আছে ছ সমকণ কেইটা হৈছে দুটা দুটা মানে কি যুগ্ম এৰাগত কি আছিল অযুগ্ম তো অযুগ্ম থাকিলে কি চেঞ্জ হৈছিল যুগ্ম থাকিলে কি হ'ব যুগ্ম থাকিলে কি চেঞ্জ এনে হ'ব মানে ইয়াতে তুমি কঠন দি লিখি দিব পাৰা যে যুগ্ম হ'লে মানে সমকণ যুগ্ম হ'লে সমকণ যুগ্ম হ'লে ত্ৰিকোণমিত অনুপাতৰ ত্ৰিকনমেতিক অনুপাতৰ কোনো পৰিৱৰ্তন নহয় কোনো পৰিৱৰ্তন নহয় একো পৰিৱৰ্তন কি হ'ব নহ'ব ছাইনটো কি ছাইন থাকি যাব কষ্ট কি কষ্ট থাকি যাব টেনটো কি টেনে থাকি যাব ঠিক আছে এইবিলাক কি চেঞ্জ নহয় তেতিয়া চোৱা প্ৰথমতে চাব লাগিব এইটো কোনটো চকত পৰে তাৰপিছত আমি কি কৰিম চেঞ্জ হয়নে নহয় এতিয়া চাম তো ওৱান এইট্টি ডিগ্ৰী মাইনাছ থিটা ওৱান এইট্টি ডিগ্ৰী বোলেতো কোনখিনি তোমাৰ এই জিৰ' ডিগ্ৰীৰ পৰা ষ্টেপটো ইমানলৈকে কি ওৱান এইট্টি ডিগ্ৰী ইমানলৈকে ওৱান এইট্টি ডিগ্ৰী তাৰ পৰা কিছু কি মাইনাছ কৰি দিল মাইনাছ কৰি দিল মানে কি মাইনাছ কৰি দিলে কি উভতি যাব উভতি ধৰা ইমানলৈকে গ'ল ইমানলৈকে গ'ল ইমানলৈকে গ'লে কেইটা কেই নাম্বাৰ চকত থাকিল এইটো এইটো এক্সোৱেলি দুই নাম্বাৰ চকত থাকিল নাম্বাৰ টুত তো নাম্বাৰ টুত কি আছিল তোমাৰ চাইন আৰু কচেক প্লাছ চাইন আৰু কচেক প্লাছ আৰু বাকীবিলাককে মাইনাছ এইটো কি আছে ইয়াতে ছাইন আছে তেতিয়া কি হ'ব প্লাছ হ'ব আৰু যিটো কি দুটা সমকণ আছে দুটা সমকণ আহিলে কি ছাইনটো চেনি থাকিব লগত কি থিটা এই সমকণ দুটা কি উঠি যাব আৰু দ্বিতীয় চগত পঢ়াৰ কাৰণে কি ইয়াত প্লাছ চেইন বুজিব পাৰিলা আৰু এটা চোৱা ধৰা টেন ওৱান এইট্টি ডিগ্ৰী মাইনাছ থিটা ওৱান এইট্টি ডিগ্ৰী মাইনাছ থিটা এইটো কি হ'ব তোমাৰ আহি ইয়াতে আহিব আক উভতি যাব উভতি দুই নম্বর চকুত পৰিব দুই নম্বৰ চকুত কি চাইন আৰু কচেক প্লাস আর বাকি কি মাইনাস ইয়াতে বাকি নাই কি আছে টেন আছে তো টেনটো কি এই দুটাৰ ভিতৰত নপৰে তেতিয়া কি হব মাইনাস হব আৰু দুটা সমকন আছে ওৱান এইটী ডিগ্রি মানে কি দুটা সমকন দুই মানে কি যুগ্ম যুগ্ম হলে কি চেঞ্জ নহব যুগ্ম হলে কি হব চেঞ্জ তেতিয়া টেনটো কি টেনে লগতে কি থিতা থাকিব ঠিক একেদৰে তুমি এনে কৰিব পাৰা ধৰা চেক ওৱান এইট্টি ডিগ্ৰী মাইনাছ থিটা তো এইটো কি আছে দুই নম্বৰ চকত পৰিব দুই নাম্বাৰ চকত চেকৰ কোনো কাহিনী নাই তেতিয়া কি হ'ব মাইনাছ হ'ব চেকটো কি চেকে থাকিব তিতা বুজি পালা না কথাটো এতিয়া অলপ ওৱান এইট্টি ডিগ্ৰী প্লাছ থিটাৰ অমৰত আহ ঠিক আছে একদম ইজি এইবিলাক সংলগ্ন কণ আৰু আমাৰ এইখন চেপ্তাৰত এইবিলাকেই লাগিব তাৰপিছত ওৱান এইট্টি ডিগ্ৰী প্লাছ থিটা

ওৱান এইটিগ্ৰী একদম মূৰত আহি আছে ইয়াত একদম পাৰত পাৰত বহি আছে অলপ মানে ঠেলি দিলে কি পৰি যাব ঠিক এনেকৈ আছে ইয়াতে থাকিব ওৱান এইটি ডিগ্ৰীলৈকে অলপ কি বঢ়াই দিলোঁ বঢ়াই দিলোঁ মানে কি তিনি নাম্বাৰ চকত আহিলোঁ তিনি নাম্বাৰ চকত কি আছে টেন আৰু কি কোৱাট প্লাছ আৰু বাকীবোৰ কি মাইনাছ তো ইয়াতে কি হ'ব ইয়াতে যিহেতু তিনি নাম্বাৰ চকত পৰিছে ছাইনটো কি হ'ব ছাইনটো দুই নম্বৰ চকতহে প্লাছ কিন্তু ইয়াতে কি ছাইনৰ কাৰিকৰী ন খটিব সেইকাৰণে কি ছাইনটো কি হ'ব মাইনাছ হৈ যাব আৰু ইয়াতে কি দুটা সমুকণ আছে দুটা সমকণ থাকিলে ছাইনটো কি ছাইনে থাকি যাব বাছ হ'ল না তাৰপিছত দুই নাম্বাৰ টু ধৰা টেন ওৱান এইট্টি ডিগ্ৰী প্লাছ থিটা ওৱান এইটি ডিগ্ৰী প্লাছ থিটা তো ওৱান এইটি ডিগ্ৰী প্লাছ থিটা কেই কেই নাম্বাৰ চকত পৰে দুই নম্বৰ চকত তিনি নম্বৰ চকত পৰে তিনি নম্বৰ টেন কি প্লাছ তিতা কি হ'ব টেন থিটা হৈ যাব বা তুমি কাট ওৱান এইট্টি ডিগ্ৰী প্লাছ থিটা কৰি দিয়া এইটো কি একেই কথা তিনি নম্বৰত পৰিব তিনি নম্বৰত পৰিলে কি টেন কট দুটা কি প্লাছ তেতিয়া কটটো কি হ'ব প্লাছেই হ'ব আৰু যিহেতু কি টেন আৰু কটৰ ৰাজত্ব ইয়াতে তেতিয়া তোমাৰ কি এইটোৱে হ'ব আৰু ওৱান এইটি দুটা সমগন সেইকাৰণে কি কটৰ কোনো পৰিৱৰ্তন নহয় বুজি পাৰিলা না তো তাৰপিছত মেইন কথা কি তোমাৰ কনচেপ্ট এইটো মনত ৰাখিব লাগিব এইটো মনত ৰাখিব লাগিব ঠিক আছে ত' তাৰপিছত তাৰপিছত যদি চোৱা অলপ বেছিকৈ যাওঁ ধৰা টু চেভেণ্টি ডিগ্ৰী মাইনাছ থিটা টু চেভেণ্টি ডিগ্ৰী মাইনাছ তিতা টু ছেভেণ্টি ডিগ্ৰী মাইনাছ থিটা ক'ৰ পৰা আহিব চোৱা ক'ত যায় টু ছেভেণ্টি ডিগ্ৰী ইয়াৰ পৰা কি ওৱান এইটি টু চেভেণ্টি টু চেভেণ্টি কি ইয়াতে টু ছেভেণ্টি এক্সলৈকে তিনিটা সময় টু ছেভেণ্টি এক্সলৈকে তিনটা সমকন তিন এক্সুয়ালি কি অযুগ্ম অযুগ্ম হব তে কি হব তোমার তিরকনৈতিক অনুপাতর কি পরিবর্তন হব তিনখনকন আহিবতে তিনটা সমকল কি হয়েছে ইয়ারপরে কি মাইনাস করেছে একদম কন্টু কি ইয়াতে ঘুরি ঘুরে ঘুরি ইয়াতে আসছে ইয়ারপর মাইনাস মাইনাস মানে কি তৃতীয় চক থার্ড নাম্বার চক থার্ড নাম্বার চক এক্সুয়ালি কি কি প্লাস টেন আর কি কট প্লাস আর বাকি অনুবাদ কি মাইনাস ইয়াতে প্রথমে যদি আমি সাইন লওঁ যে ছাইন টু ছেভেণ্টি ডিগ্ৰী মাইনাছ থিটা বা তুমি এইটো ভাঙাই লিখিব পাৰা লিখিব নালাগে তথাপিও প্ৰথমটো কৰি দি আছোঁ থ্ৰী ইনটো নাইণ্টি ডিগ্ৰী মাইনাছ থিটা থ্ৰী ইনটু নাইণ্টি ডিগ্ৰী মাইনাছ থিটা ত' থ্ৰী মানে অযুগ্ম অযুগ্ম হ'লে কি হ'ব ছাইনটো চেঞ্জ হৈ যাব ছাইনটো চেঞ্জ কি হ'ব তোমাৰ কচ হৈ যাব ঠিক আছে ইয়াতে তিনি নম্বৰ চকত পৰিছে তিনি নম্বৰ চকত ছাইনৰ কোনো কি আছে ৰাজত্ব আছে নেকি নাই দুই নম্বৰ যুগত ছাইন থাকিব আৰু কচ এক থাকিব তিনি নম্বৰত কি টেন আৰু কৰ থাকিব তেতিয়া কি মাইনাছ মাইনাছ হৈ ইয়াতে যিটো অযুগ্ম সংক কি আছে সময় তেতিয়া তোমাৰ ছাইনটো চেঞ্জ কি হ'ব কচ লগত কি থাকিব থিটা বুজিব পাৰিলা একদম ইজি নাম্বাৰ টু আৰু এটা ধৰি লৰা কচ টু ছেভেণ্টি ডিগ্ৰী মাইনাছ থিটা কছ লৈছোঁ এতিয়া ইয়াতে কি কেইটা সমৰকণ আছে তিনিটা সমৰকণ আছে তেতিয়া কচটো চেঞ্জৰ কি হ'ব চাইন হ'ব আৰু এইটো কি তৃতীয় চকত পৰিছে তৃতীয় কৈছোঁ টেন আৰু কট প্লাছ আৰু বাকীবোৰ কি মাইনাছ এইটো কি হ'ব মাইনাছ আৰু কচটো কি হ'ব ছাইন তিতা মই কৈছোঁ ছাইনটো কি কচ হ'ব কচটো কি ছাইনছ হ'ব তাৰপিছত টেন যদি লোৱা টেন টেন টু চেভেণ্টি ডিগ্ৰী মাইনাছ তিতা তেতিয়া তোমাৰ এইটো কি হ'ব টু চেভেণ্টি ডিগ্ৰী তিনিটা সমৰকণ আৰু তোমাৰ এইটোত কি তৃতীয় চকত পৰিছে তৃতীয় চকত পৰাৰ মানে কি টেনটো কি পজিটিভ তেতিয়া টেনটো কি হব পজিটিভ হব আৰু টেনৰ পৰিৱৰ্তে কি হব কর থিতা কর ঠিতা বহার কারণটা কি ট্রেনতে তিনিটা সমকোণ আছে তিনিটা সমকোণ থাকিলে কি চেঞ্জ হবই ঠিক আছে তেনেকৈ কি তুমি এইটো কৰিব পাৰা তাৰপিছত টু সেভেন্টি ডিগ্ৰী প্লাছ থিতা কৰি দিয়া টু ডিগ্ৰী প্লাছ থিতা এইটো প্লাছ থিতা কৰি দিয়াৰ লগে লগে আমাৰ কি লিখি লোৱা লগে লগে আৰু কি কৰিম লিখিবই লাগিব ঠিক আছে ত' টু ছেভেণ্টি ডিগ্ৰী প্লাছ তেতিয়া ইয়াতে কিমান দূৰ যাব এয়ালৈকে এয়ালৈকে কি টু চেভেণ্টি ডিগ্ৰী কিছু প্লাছ কৰি দিলে মানে কি চাৰি নম্বৰত আহি দিব কিছু প্লাছ কৰিলে কি চাৰি নম্বৰত আহিব চাৰি নম্বৰত কাৰাজতো আছে এতিয়া কচ আৰু চেক আৰু বাকী চব কি মাইনাছ তেতিয়া ইয়াতে বাকী চব কি মাইনাছ ইয়াতে কি আছে চাইন কি টু ইয়াতে আছে কি কচ এইটো কি হ'ব মাইনাছ হ'ব আৰু ইয়াতে কেইটা সময়ন আছে ইয়াতে তিনিটা সমকণ তেতিয়া ছাইনটো চেঞ্জ হয় কি হ'ব কচ হ'ব লগতে কি থিটা ইয়াতে চোৱা ইয়াতে কি কচ প্লাছ কিন্তু কিছুমানৰ বাবে এতিয়া কি মাইনাছ কেনেকৈ হ'ল মাইনাছ কেনেকৈ হ'ল বুজি পালা কাৰণ কি আগতে আমাৰ কি চিহ্নটো ভবা লাগিব তাৰপিছত কি চেঞ্জ কৰিব লাগিব ইয়াতে কি আছিল চাইন আছিল চাইনটো একচুৱেলি কি ইয়াতে মাইনাছ ঠিক আছে কচটো প্লাছ আছে ইয়াতে কিন্তু আগতে যিটো আছিল ছাইন সেই চাইনটো কি ইয়াতে মাইনাছ সেইকাৰণে কি মাইনাছ দিছোঁ তাৰপিছত কি এইটো চেঞ্জ বুজি পালাছ তাৰপিছত দুই নাম্বাৰটো চোৱা এইটো চোৱা ধৰা কচ টু চেভেণ্টি ডিগ্ৰী প্লাছ থিটা এইটো কচ টু চেভেণ্টি ডিগ্ৰী প্লাছ থিটা চাৰি নাম্বাৰত চাৰি নাম্বাৰত কচ কি প্লাছ কচ কি হ'ব প্লাছ আৰু তিনিটা সময় কণ কচটো চেঞ্জৰ কি হ'ব তোমাৰ চাইন চাইন হৈ যাব লগত কি থাকিব থিটা আশা কৰোঁ বুজি পাইছা তোমালোকে টেন টুৱেণ্টি চেভে টু চেভেণ্টি প্লাছ থিটা এইটো কি হ'ব তোমাৰ টেনটো চেঞ্জ হ'ব ক'ত হৈ যাব থিটা আৰু এইটো কি কেনেৰ জগত চাই নাম্বাৰত চাই নাম্বাৰত কি হ'ব টেন মাইনাছ ঠিক আছে এনেকৈ তুমি কি এইটো কৰিব পাৰা তাৰপিছত থ্ৰী ছিক্সটি ডিগ্ৰী একে কথা তোমাক যিমান ডিগ্ৰী নিদিয়া কিয় তুমি মাথোন কি এইটো ঘুমোৱা ঘুমাই কেলে বুজি যাবা এইটো ঘূমাব লাগিব ঠিক আছে ইচ্ছামতে কি আছিল থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ থিটা এইটো এটা তো এইটো চাইন ধৰা থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ থ্ৰীটা এইটো থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ থ্ৰীটা মানে কেইটা সমকণ থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ থ্ৰীটা থ্ৰী ছিক্সটি ডিগ্ৰী মানে কি চাৰিটা সমকৰণ চাৰিটা সমকৰণৰ লগত মাইনাছ থ্ৰী এইটো একচুৱেলি ক'ত যায় চোৱাচোন থ্ৰী ছিক্স ডিগ্ৰী ইয়াৰ পৰা ষ্টাৰ্ট কৰি ঘূৰি কেইটা কৰি ইয়াৰ লাগে যাব ইয়াৰ পৰা কিছু কি মাইনাছ কৰি দিয়ে মাইনাছ কৰি দিলে মানে ঘূৰি কি চাৰি নম্বৰ চকত আহিব চাৰি নম্বৰ চকত কচ আৰু চেক প্লাছ আৰু বাকীবোৰ কি মাইনাছ এইটো কি আছে ছাইন আছে ছাইনটো কি চাৰি নম্বৰত পৰিছে চাৰি নম্বৰত পৰিছে কি এইটো মাইনাছ হ'ব ইয়াতে চাৰিটা সমকণ আছে চাৰিটা সমকণ থাকিলে ছাইনটো কি থাকিব ছাইন থাকিব কিয় চাৰি কি যুগ্ম ইয়াতে লিখিছোঁ কি সমকণ যুগ্ম হ'লে সমগণৰ সংখ্যা যুগ্ম হ'লে তিৰিক অনুপাতৰ কোনো পৰিৱৰ্তন নহয় যদি অযুগ্ম হ'লেহেঁতেন তেতিয়া পৰিৱৰ্তন হ'লহেঁতেন ইয়াতে চাৰিটা সমগন আছে চাৰি নগুণ থাৰ্টি ছিক্স ঠিক আছে এতিয়া তোমালোকে পূৰণ কৰিছা ইয়াতে যিটো কি আছে চাৰিটা সমকণ আছে তেতিয়া কি ইয়াত কোনো পৰিৱৰ্তন নহয় তাৰপিছত ধৰা টেন থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ থিটা এইটো কি হ'ব তোমাৰ যিটো চাৰি নম্বৰ চৌকত পৰিছে তেতিয়া মাইনাছ হ'ব যিটো ইয়াতে কছ আৰু চেক বাকীবোৰে মাইনাছ আৰু থ্ৰী ছিক্সটি ডিগ্ৰী চাৰিটা সমকণ তেতিয়া কি ইয়াৰ কোনো পৰিৱৰ্তন নহয় তেতিয়া কি মাইনাছ টেন থিটা ঠিক আছে এনেকৈ তুমি তুমি কি কৰিব পাৰা চেক থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ থিটা এইটো কি ছেকটো চেকে থাকিব চেক থিটা কাৰণ চাৰি নম্বৰ চকত কি আছে ছেক প্লাছ সেইকাৰণে কি এইটোকে প্লাছ ঠিক একেদৰে প্লাছতো কৰিব পাৰা প্লাছতো কি হয় চোৱা থ্ৰী ছিক্সটি ডিগ্ৰী প্লাছ থিটা থ্ৰী ছিক্সটি প্লাছ থিটা তো থ্ৰী ছিক্সটি প্লাছ থিটা চাইন থ্ৰি ছিক্সটি প্লাছ থিটা এইটো কি হ'ব তোমাৰ যিটো তোমাৰ থ্ৰী ছিক্সটি প্লাছ থিটাই ইয়াৰ পৰা একদম ঘূৰি ঘূৰি ইয়াত যেতিয়া আহিব থ্ৰী ছিক্সটি হৈ গ'ল প্লাছ থিটাই কৰিলে মানে কি আগুৱাই যাব অলপ আগুৱাই যাব আগুৱাই যায় কি প্ৰথম চকত পৰিব প্ৰথম চকত কি অল প্লাছ তেতিয়া তোমাৰ ছাইনটো কি হ'ব প্লাছ হৈ যাব আৰু চাৰিটা সমূহকণ চাৰিটা সমুকণ থাকিলে কি ছাইনটো চাইনি থাকিব চাৰিটা সমূহ মানে যুগ্মসমূহকণ যুগ্মসমূকণ থাকিলে কি ছাইনটো চাইনি থাকি যাব আৰু কি প্ৰথম চকত পৰিছে প্ৰথম চকত পৰা মানে কি অল প্লাছ বুজি পালা তেতিয়া গম পাইছে এইটো কি সকলোকে অল প্লাছে হ'ব থ্ৰী ছিক্সটি ডিগ্ৰী প্লাছ থিটা ইকেলটো কি হ'ব টেন থিটা ঠিক একেদৰে কচ থ্ৰী ছিক্সটি ডিগ্ৰী প্লাছ থিটা ইকেলটো কি হ'ব তোমাৰ কচ তিতা বুজি পালা ন কথাটো একদম ইজি কিন্তু ঠিক আছে এনেকৈ তোমাৰ থ্ৰী ছিক্সটিৰ পিছত কি হ'ব কিমান হয় পাঁচ ন গুণ পঞ্চল্লিছ চাৰিশ পঞ্চাছ ডিগ্ৰী যদি এনেকৈ থাকে চাৰিশ পঞ্চাছ চাৰিশ পঞ্চাছ মাইনাছ তিতা এইটো কি কৰিবা কচোন এইটো কি কৰিবা চাব লাগিব কোনটো চকত পৰিছে চাৰে চাৰিশ মানে কি নাইন ইন্টু নব্বৈ ইনটো কিমান পাঁচ ন গুণ পঞ্চল্লিছ এইটো যদি চাইন চোৱা চাইন নাইন ইণ্টু ফাইভ মাইনাছ তিটা এইটো কোনটো চ'কত পৰে চক নাম্বাৰটো জানিব লাগিব কোনটো চকত পৰে পাঁচটা সমগন আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা পাঁচটা একদম সম্পূৰ্ণ গৈছে তাৰপৰা কি মাইনাছ মানে প্ৰথম চকত প্ৰথম চকত পঢ়িলে কি থাকিব তোমাৰ এইটো কি ছাইনটো কি প্লাছ হ'ব অল প্লাছ তেতিয়া ছাইনটো প্লাছ আৰু এতিয়া কেইটা সময়ত আছে পাঁচটা পাঁচটা কি যুগ্ম না যুগ্ম অযুগ্ম তেতিয়া ছাইনটো কি হ'ব কছ লগত কি থাক আছে কিটা বুজি পালা ন কথাটো একদম ইজি অৰ্থন কি অলপ তোমাৰ ধ্যান দিব লাগিব বুজিব পাৰিলা কথাটো এনেকৈ তুমি বহুত ওলাব পাৰিবা যেনেকৈ তোমাৰ আছে ফিফটি ফ'ৰ প্লাছ থিটা এইটো ধৰা চাইন এইটো আছে এইটো কি হ'ব ফিফটি ফ'ৰ এইটো এক্সোৱেলি কি লিখিব পাৰা নাইন ইণ্টু নব্বৈ ইনটো ছিক্স প্লাছ থিটা এইটো লিখিব পাৰা চাৰি নাগুণ ছয় নাগুণ কিমান ফিফটি ফ'ৰ লগত জিৰ' কি কেইটা অমংগত আছে ছয়টা অমত আছে ছয় কি যুগ্ম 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 তেতিয়া তোমাৰ ছাইনৰ কোনো পৰিৱৰ্তন নহয় কোনটো যুগত পৰিব এইটো ছয়টা এটা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইটো ছিক্স তোমাৰ কেলৈ কিমানলৈকে আহিব ইমানলৈকে আহিব ছিক্সত ইমানলৈকে আহিব তাৰ লগত থিটা থিটা যোগলৈ কি আমাৰ তিনি নম্বৰ চকত আহিব তিনি নাম্বাৰ চকত কি টেন আৰু কট প্লাছ আৰু বাকীটো কি মাইনাছ তেতিয়া ছাইনটো কি হ'ব মাইনাছ আৰু যিটো ছয়টা সমুখন আছে ছাইনটো কি থাকিব ছাইন থাকিব লগত কি থিটা বুজিব পাৰিলা এনেকৈ তুমি কি অংগ কৰিব পাৰিবা তো আশা কৰোঁ তোমালোকে বুজিবা মানে বুজি পাইছা তো ইয়াৰ পিছত তৃতীয় যিটো থাকিব এইটো কি ছেভেন পইণ্ট ওৱানৰ অংকবোৰ কি লৈ আহিম তো আজি মেললৈকে থাকিব তো পাৰিলে ভিডিঅ'টোক লাইক কৰিবা আৰু চেনেলটো কি ছাবস্ক্ৰাইব কৰিবলৈ চেষ্টা কৰিবা তো আজি মেলি থাকিব বাই